आप फायदा उठा सकते हैं हमारे 23 ऑनलाइन चर्चेस का, जो कि भारत की सारी प्रमुख भाषाओं में उपलब्ध हैं। और इसके अलावा हमारे पास 3 विशेष चर्च हैं, एक टीनेजर्स के लिए जिसका नाम है तूफानी और ज्ञानी 3, बच्चों के लिए हमारे पास ऑनलाइन चर्च है, और गूंगे और बहरों के लिए भी हमारे पास चर्च है, साइन लैंग्वेज का चर्च। उसके अलावा आप हमारे ऑनलाइन चर्चेस को देख सकते हैं उड़िया में, तेलुगु में, तमिल में, गुजराती में, कन्नड़ा में, तुल्लू में, इंग्लिश में, हिंदी में, छत्तीसगढ़ी में, राठौरी बरेली में, असामीज में, मराठी में, पंजाबी में, नेपाली में, कोंकणी, मलयालम, सिंधी, भोजपुरी, बंगाली और मालवानी में। इनका फायदा उठाइए और पूरे भारत में लोगों को सुसमाचार सुनाइए। गॉड ब्लेस यू। लगना नहीं
ये सबसे खतरनाक है। मसीह के खिलाफ आना नहीं, चर्च को रोकना नहीं, प्रभु के हाथ लगना नहीं, ये सबसे खतरनाक है। मसीह के खिलाफ आना नहीं, चर्च को रोकना नहीं, प्रभु के हाथ लगना नहीं, ये सबसे खतरनाक है। मसीह के खिलाफ आना नहीं। आजादी, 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 यीशु में आजादी, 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 यीशु में आजादी, यीशु में उठने का, शैतान को खदेड़ने का, यीशु की सामर्थ दिखाने का, यीशु की दिखने का आजादी। হওক আজি পবিত্র দেওবাৰে মই আপোনালোকলৈ আন্তৰিক শ্ৰদ্ধা জ্ঞাপন কৰিছোঁ। আজি গুৰুত্বপূৰ্ণ বিষয় হ'ল প্ৰাৰ্থনা। মই প্ৰাৰ্থনা কৰিবলৈ লৈছোঁ। প্ৰাৰ্থনা কৰিবলৈ যোৱা আগতে শাস্ত্ৰৰ বাক্য পদ কেইটামান মই চাবলৈ বিচাৰিছোঁ। দ্বিতীয় কৰন্থীয়া 4:4 এনেধৰণে লিখা আছে, ঈশ্বৰৰ প্ৰতিমূৰ্তি যি খ্ৰীষ্ট, তেওঁ গৌৰৱ প্ৰকাশক, শুভবাৰ্তাৰ দীপ্তি যেন প্ৰকাশিত নহয়, এই কাৰণে এই যুগৰ দেৱতাই সেই বিশ্বাস নকৰাবিলাকৰ জ্ঞান চকু অন্ধ কৰিলে। হাল্লেলুয়া, ঈশ্বৰৰ মহিমা হওক। প্ৰভু, মই তোমাক ধন্যবাদ দিছোঁ তোমাৰ গৌৰৱ, তোমাৰ মহিমাৰ কাৰণে, তোমাৰ ঐশ্বৰিক অনুগ্ৰহৰ কাৰণে তোমাক ধন্যবাদ দিছোঁ প্ৰভু। হাল্লেলুয়া, আজি গোটেই অন্ধকাৰ জগতখনক মই তোমাৰ হাতত সমৰ্পণ কৰিছোঁ। তুমি আজি পৰিৱৰ্তন লৈ আহা গোটেই বিশ্বখনলৈ। আজি প্ৰভু অন্ধকাৰ প্ৰভু কৰা গাহাত মানুহবিলাকে প্ৰভু আজি ডুব গৈ আছে অন্ধকাৰত, তেওঁলোকৰ জীৱন প্ৰভু ভুক্তভোগী হৈ আছে। প্ৰভু আজি নিবেদন কৰিছোঁ তেওঁলোকৰ জীৱনলৈ তুমি কাৰ্য কৰোৱা পৰিৱৰ্তন লৈ আহা, আৰু পোহৰ তেওঁলোকৰ জীৱনলৈ লৈ আহা, যাতে সকলো মানুহবিলাকে অন্ধকাৰৰ পৰা পোহৰ প্ৰকাশিত হৈ যায়, আৰু তেওঁলোকে যাতে জ্ঞান বুদ্ধি তেওঁলোকৰ জীৱনত পায়, আৰু তেওঁলোকে পৰিত্ৰাণপ্ৰাপ্ত হৈ যায় প্ৰভু। হাল্লেলুয়া, ধন্যবাদ, গৌৰৱ মহিমাৰ কাৰণে তোমাক ধন্যবাদ দিছোঁ। হাল্লেলুয়া, সন্ন কবৰে শিকবৰে এনিবৰে সন্ন কবৰে শিকবৰে সন্ন কবৰে শিকবৰে সন্ন কবৰে শিকবৰে। হাল্লেলুয়া, তোমাৰ মহান অনুগ্ৰহ, তোমাৰ দয়া সত্যতাৰ কাৰণে তোমাক ধন্যবাদ দিছোঁ। তোমাৰ আশীৰ্বাদৰ কাৰণে তোমাক ধন্যবাদ দিছোঁ। তুমি কাৰ্য কৰোঁতা হয় আজি গোটেই বিশ্বখন, সকলো জনসাধাৰণ লোকবিলাকৰ জীৱনত তুমি কথা কোৱা পৰিৱৰ্তন লৈ আহা, আৰু তেওঁলোকৰ জীৱনলৈ শান্তি সমৃদ্ধি উন্নতি তেওঁলোকৰ জীৱনত তুমি কৰোৱা প্ৰভু। আজি অসম চৰকাৰ, ভাৰত চৰকাৰ প্ৰভু, প্ৰতিখন ৰাজ্যৰ সকলো মুখ্যমন্ত্ৰীবিলাক, ৰাজ্যপালবিলাক, আৰু লগতে ভাৰতৰ প্ৰধানমন্ত্ৰী, ৰাষ্ট্ৰপতি, উপৰাষ্ট্ৰপতি সকলোৰ জীৱনত তুমি কাৰ্য কৰোৱা পৰিৱৰ্তন লৈ আহা প্ৰভু। দেশলৈ শান্তি সমৃদ্ধি তেওঁলোকৰ জীৱনত তুমি স্থাপন কৰোৱা, তেওঁলোকৰ জীৱনত তুমি কথা কোৱা, তেওঁলোকৰ জীৱনলৈ তুমি বেয়াৰ পৰা ভাললৈ, অন্ধকাৰ কাৰ্যৰ পৰা পোহৰলৈ, পোহৰলৈ আহি যায় প্ৰভু। এনেধৰণে পোহৰলৈ আহিবলৈ দিয়া প্ৰভু। তোমাৰ গৌৰৱ, তোমাৰ মহিমা সমাদৰ কাৰণে তোমাক ধন্যবাদ দিছোঁ। হাল্লেলুয়া, চন্দ্ৰ কবৰে শিকবৰে চেন্দিবৰে, চন্দ্ৰ কবৰে শিকবৰে, চন্দ্ৰ কবৰে শিকবৰে, পূৰ্ব চন্দ্ৰ কবৰে শিকবৰে চেন্দিবৰে, চন্দ্ৰ কবৰে শিকবৰে। হাল্লেলুয়া, ও জিহ জয়রা, জিহ নিশ্চি, জিহ সালুম, জিহ তৃষ্টিগিনি, জিহ ঐশ্বরা, জিহ এলিয়ন। হাল্লেলুয়া, প্রার্থনা করছো যিবিলাকে আজি বন্ধনত আছে, যিবিলাকে আজি রোগত আছে, সমস্যাত আছে, তেওঁলোকৰ সকলো দুৰ্বলতাৰ পৰা তুমি স্বতন্ত্ৰতা দিয়া, পৰিৱৰ্তন লৈ আহা প্ৰভু। হাল্লেলুয়া, চন্দ্ৰ কবৰে শিকবৰে চেন্দিবৰে, চন্দ্ৰ কবৰে শিকবৰে। হাল্লেলুয়া, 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 তোমাৰ মহান দয়া আৰু অনুগ্ৰহৰ কাৰণে তোমাক ধন্যবাদ দিছোঁ। তুমি কাৰ্য কৰোঁতা পৰমেশ্বৰ, অনুগ্ৰহ কৰোঁতা পৰমেশ্বৰ হয়।
হালেলুয়া, প্রেজ দ্য লর্ড, প্রেজ দ্য লর্ড। ভারতৰ প্ৰভু, আজি সকলো জনসাধাৰণবিলাক মই তোমাৰ হাতত অৰ্পণ কৰিছো। ভাৰতৰ লোকবিলাকৰ জীৱনলৈ তুমি অনুগ্ৰহ কৰা, যিবিলাকে আজি সমস্যাত ভুক্তভোগী হৈ আছে প্ৰভু, যিবিলাক দুখীয়া দৰিদ্ৰ অনাথ লোকবিলাক আছে, অন্ধকাৰত থকা লোকবিলাক আছে, তেওঁলোকৰ জীৱনলৈ অনুগ্ৰহ, পোহৰ, সত্যতা, আশীৰ্বাদে ভৰপূৰ কৰি দিয়া। তুমি সকলোৰে জীৱনলৈ নিয়ন্ত্ৰণ কৰোৱা, পৰিৱৰ্তন কৰি দিয়া, অনুগ্ৰহ প্ৰাপ্ত কৰি দিয়া প্ৰভু। হালেলুয়া, ধন্যবাদ, গৌৰৱ মহিমাৰ কাৰণে তোমাক ধন্যবাদ দিছোঁ, তোমাৰ ঐশ্বৰিক অনুগ্ৰহ তোমাক ধন্যবাদ দিছোঁ। হালেলুয়া, প্ৰেজ দ্য লর্ড, প্ৰেজ দ্য লর্ড, প্ৰেজ দ্য লর্ড। চন্দ কবরে শিখ কবরে সেন্দি বরে চন্দ কবরে শিখ কবরে খোরব চন্দ কবরে শিখ কবরে। হালেলুয়া, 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 হালেলুয়া। আজি দুখীয়া দৰিদ্ৰ অনাথ লোকবিলাক আছে, তেওঁলোকৰ জীৱনত তুমি দয়া কৰা, তেওঁলোকৰ জীৱনলৈ তুমি কাৰ্য কৰোৱা, পৰিৱৰ্তন লৈ অহা প্ৰভু। হালেলুয়া, প্ৰেজ দ্য লর্ড, প্ৰেজ দ্য লর্ড, প্ৰেজ দ্য লর্ড। থেংক ইউ চন্দ কবরে শিখ কবরে সেন্দি বরে চন্দ কবরে শিখ কবরে। হালেলুয়া, দুখত সংকটত থকা লোকবিলাকৰ জীৱনলৈ তুমি অনুগ্ৰহ কৰা, পৰিৱৰ্তন লৈ আহা। হালেলুয়া, ও যিহুৱা জয়দা, যিহুৱা নিশ্চী, যিহুৱা চালোম, যিহুৱা তৃষ্টিগিনী, যিহুৱা আলচদায়, যিহুৱা লিয়ন। হালেলুয়া, ধন্যবাদ, গৌৰৱ মহিমা একমাত্ৰ নাচৰ যিশু নামত কৰিছোঁ, আমিন। মই দ্বিতীয় প্ৰাৰ্থনালৈ যোৱাৰ আগতে মই শাস্ত্ৰ বাক্য পাঠ কৰিছোঁ, প্ৰথম তিমঠি 2:4। তেওঁ ইচ্ছা এই যে সকলো মানুহে যেন পৰিত্ৰাণ আৰু সত্য জ্ঞান পায়। হালেলুয়া, প্ৰেজ দ্য লর্ড, প্ৰেজ দ্য লর্ড, প্ৰেজ দ্য লর্ড। ঈশ্বৰৰ ইচ্ছা এই যে আজি সকলো মানুহবিলাকে, সকলো আত্মাবিলাকে পৰিত্ৰাণ পায়, তেওঁলোকৰ প্ৰাণ বাচি থাকে, তেওঁলোকৰ জীৱনত অনুগ্ৰহপ্ৰাপ্ত হৈ যায়, তেওঁলোকৰ জীৱনটো পৰিত্ৰাণ প্ৰাপ্ত হৈ যায় প্ৰভু। হালেলুয়া, চন্দ কবৰে শিখ কবৰে চন্দ কবৰে শিখ কবৰে চন্দি বৰে চন্দ কবৰে শিখ কবৰে চন্দ কবৰে শিখ কবৰে খুৰ্ব চন্দ কবৰে শিখ কবৰে চন্দি বৰে চন্দ কবৰে শিখ কবৰে। হালেলুয়া, সকলো মানুহবিলাকে যাতে পৰিত্ৰাণ পায়, সকলো আত্মাবিলাকে যাতে উদ্ধাৰ পায়। হালেলুয়া, আজি প্ৰাৰ্থনা কৰিছোঁ, যিমানবিলাক প্ৰভু শিক্ষকবিলাক আছে, ডক্টৰবিলাক আছে, নাৰ্ছবিলাক আছে, ইঞ্জিনিয়াৰবিলাক আছে প্ৰভু, হালেলুয়া, সকলোৰে জীৱনত তুমি কাৰ্য কৰোৱা, পৰিৱৰ্তন লৈ আহা প্ৰভু। সকলোৰে জীৱনলৈ তুমি পৰিৱৰ্তন কৰি দিয়া, তেওঁলোকৰ জীৱনলৈ তুমি অনুগ্ৰহপ্ৰাপ্ত কৰি দিয়া। ধন্যবাদ, গৌৰৱ মহিমাৰ কাৰণে তোমাক ধন্যবাদ দিছোঁ, তোমাৰ ঐশ্বৰিক অনুগ্ৰহৰ কাৰণে তোমাক ধন্যবাদ দিছোঁ, ঐশ্বৰিক সত্যতাৰ কাৰণে তোমাক ধন্যবাদ দিছোঁ। হালেলুয়া, চন্দ কবৰে শিখ কবৰে চেন্দি বৰে চন্দ কবৰে শিখ কবৰে। হালেলুয়া, দুখত সংকটত থকা লোকবিলাকৰ জীৱনত তুমি অনুগ্ৰহ কৰা, ৰোগত থকা লোকবিলাকৰ জীৱনত তুমি অনুগ্ৰহ কৰা, হস্পিটেলত বহুতবিলাক প্ৰভু সমস্যাত ভুক্তভোগী হোৱা ৰোগীবিলাক পৰি আছে, তেওঁলোকৰ জীৱনত তুমি অনুগ্ৰহ কৰা। অসম তথা ভাৰতবৰ্ষৰ প্ৰতিখন ৰাজ্যৰ সকলো লোকবিলাকৰ জীৱনত তুমি অনুগ্ৰহ কৰা। আজি প্ৰভু আৰ্থিকভাৱে সংকটত থকা লোকবিলাকে ভাল ধৰণে চিকিৎসা প্ৰদান কৰিব পৰা নাই, তেওঁলোকৰ জীৱনলৈ ভাল ধৰণে চিকিৎসা প্ৰদান কৰিবৰ কাৰণে তুমি অনুগ্ৰহ শিখিবলৈ নিবাৰী চন্দ কবৰে শিখ কবৰে। হালেলুয়া, তেওঁলোকৰ জীৱনত, তেওঁলোকৰ জীৱনৰ লগত থাকি তুমি কাৰ্য কৰা প্ৰভু। হালেলুয়া, অনাথবিলাকৰ জীৱনত তুমি অনুগ্ৰহ কৰা, দুখীয়া দৰিদ্ৰবিলাকৰ জীৱনত অনুগ্ৰহ কৰা, শিক্ষা বিভাগত তুমি অনুগ্ৰহ কৰা, হস্পিটেল ডিপাৰ্টমেণ্টত তুমি অনুগ্ৰহ কৰা প্ৰভু। হালেলুয়া, সামৰিক বাহিনীবিলাকৰ জীৱনত তুমি অনুগ্ৰহ কৰা, সামৰিক বাহিনীবিলাকৰ জীৱনলৈ তুমি দয়া আৰু অনুগ্ৰহ দিয়া, তেওঁলোকৰ জীৱন প্ৰভুত বহুত কষ্টত জীৱন কটাবলগীয়া হয়, শিবিৰত তেওঁলোকৰ জীৱন কটাবলগীয়া হয়, দেশৰ কাৰণে তেওঁলোকৰ জীৱন ত্যাগ স্বীকাৰ কৰিবলগীয়া হয়, এনেদৰে প্ৰভু তেওঁলোকৰ সকলো সামৰিক বাহিনীবিলাকৰ জীৱনত তুমি অনুগ্ৰহ কৰা। হালেলুয়া, চন্দ কবৰে শিখ কবৰে চেন্দি বৰে চন্দ কবৰে শিখ কবৰে চন্দ কবৰে শিখ কবৰে খুৰ্ব চন্দ কবৰে শিখ কবৰে। হালেলুয়া, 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 ধন্যবাদ, গৌৰৱ মহিমাৰ কাৰণে তোমাক ধন্যবাদ দিছোঁ, তোমাৰ ঐশ্বৰিক অনুগ্ৰহ কাৰণে তোমাক ধন্যবাদ। চন্দ কবৰে শিখ কবৰে চেন্দি বৰে চন্দ কবৰে শিখ কবৰে
পূর্ব চন্দা কবরে শ্রী কবরে চন্দা কবরে শ্রী কবরে চন্দা কবরে শ্রী কবরে আজি সকল দুখিয়া বিলাকর জীবন, খেতিয়ক বিলাকর জীবন আর সকল ভুক্তভোগী লোক বিলাকর জীবনত তুমি অনুগ্রহ করা, কার্য করে দিয়া প্রভু। প্রতিজন মানুহলে তুমি দৈনিক তেওঁলোকৰ যি উপার্জন, সেই উপার্জনের ক্ষেত্রত তেওঁলোকে অরিহণা আগবঢ়াব পাৰিব, তেওঁলোকৰ জীবনটো ও নিজকে বলিদান করে পেলাই প্রভু দেশের রাজ্যর হকে তেওঁলোকে কাম করিব পাৰে প্রভু, এনে কাম করবলে দিয়া প্রভু। হালেলুয়া, প্রার্থনা করছো প্রভু তোমার অনুগ্রহ তোমার দয়ার কারণে তোমাক ধন্যবাদ দিছো। আজি সকল জনসাধারণের যা সমস্যা আছে, সমাজখনের সমস্যা, পরিয়ালবিলাকর সমস্যা, তেওঁলোকর জীবনত তুমি কার্য করে দিও। হালেলুয়া, ধন্যবাদ। গৌরব মহিমার কারণে তোমাক ধন্যবাদ দিছো, তোমার ঐশ্বরিক অনুগ্রহ কারণে তোমাক ধন্যবাদ দিছো প্রভু। প্রার্থনা করছো অনয় হেরা লোকবিলাক আছে, বন্ধনত থাকা লোকবিলাক আছে, তোমার অনুগ্রহত থাকা লোকবিলাক আছে, তেওঁলোকৰ জীৱনত তুমি কাৰ্য কৰোৱা, অনুগ্ৰহ কৰা, পৰিৱৰ্তন লৈ আহা। প্ৰেইজ দ্য লৰ্ড, প্ৰেইজ দ্য লৰ্ড, প্ৰেইজ দ্য লৰ্ড, প্ৰেইজ প্ৰভু। তোমাৰ মহান অনুগ্ৰহ, দয়া, সত্যতা কামনা কৰিছোঁ। তুমি অনুগ্ৰহকাৰী পৰমেশ্বৰ হয়। হালেলুয়া, হালেলুয়া। সকলোৰে আত্মা, সকলোৰে জীৱন সলনি কৰি দিয়া, তেওঁলোকৰ জীৱনৰ লগত থাকি তুমি কাৰ্য কৰি দিয়া, অনুগ্ৰহ প্ৰাপ্ত কৰি দিয়া প্ৰভু। হালেলুয়া, ধন্যবাদ। গৌৰৱ গোটেই ভাৰতবৰ্ষ, গোটেই বিশ্বখন তোমাৰ হাতত সমৰ্পণ কৰি একমাত্ৰ নাচৰীয়া যীশু নাম খুজিছোঁ। আমেন। तेरे सिवा और कुछ ना मैं चाहूं, क्योंकि तू मेरा आनंद आनंद। तू मेरी चाह और कुछ ना मैं चाहूं, কুছ নহীন, কুছ নহীন, মেরা আনন্দ, আনন্দ তুঝ
नामे चाहूं तेरे सिवा तू मेरा आनंद तुझको मैं गाऊं हालेलुया सारे विश्व से बढ़कर है तू सारे विश्व से बढ़कर हा विश्व से बढ़कर सारे पैसों से बढ़कर मेरे जॉब से बढ़कर विश्व से बढ़कर विश्व की हर एक चीज से बढ़कर हर एक रिश्ते से बढ़कर मेरे परिवार से बढ़कर मेरे करियर से बढ़कर यीशु Hallelujah. Praise the Lord. ঈশ্বৰৰ প্ৰশংসা হওক আজি পবিত্ৰ দেওবাৰে মই আপোনালোকলৈ আন্তৰিক শ্ৰদ্ধা জ্ঞাপন কৰিছোঁ আজি গুৰুত্বপূৰ্ণ বিষয়বস্তুটো মই আপোনালোকলৈ নিবেদন কৰিছোঁ আৰু বিষয়বস্তুটোৰ হ'ল এটি হৃদয় আৰু মুখৰ সিদ্ধান্ত হাল্লেলুয়া ঈশ্বৰৰ মহিমা হওক কাৰণ ধাৰ্মিকতাৰ নিমিত্তে হৃদয়ে বিশ্বাস কৰা হয় আৰু পৰিত্ৰাণৰ নিমিত্তে মুখেৰে স্বীকাৰ কৰা হয় ৰোমীয়া 2 অধ্যায় 10 পদ পাচনি পুল ৰোমীয়া 2 অধ্যায় 8 পদৰ পৰা 10 পদত আমাক সৰলভাৱে দেখুৱাইছে যে তথাপি পৰিত্ৰাণৰ শক্তিমন্ত সিদ্ধান্তৰ যেতিয়া তুমি ঘোষণা কৰা যে যীশু তোমাৰ জীৱনৰ প্ৰভু তোমাৰ হৃদয়ত বিশ্বাস কৰা যে তেওঁ তোমাৰ বাবে মৰিলে আৰু ঈশ্বৰে তেওঁ মৃতবিলাকৰ মাজৰ পৰা তুলিলে তোমাৰ বিশ্বাসৰ ঘোষণা বা প্ৰচাৰ তোমাৰ পৰিত্ৰাণৰ ক্ষেত্ৰলৈ যায় যদি তুমি নিজৰ মুখেৰে যীশু প্ৰভু বুলি স্বীকাৰ কৰা তেন্তে পৰিত্ৰাণ পাবা কাৰণ ধাৰ্মিকতাৰ নিমিত্তে হৃদয়ে স্বীকাৰ কৰা হয় হৃদয়ে বিশ্বাস কৰা হয় আৰু পৰিত্ৰাণৰ নিমিত্তে মুখেৰে স্বীকাৰ কৰা হয় ৰোমীয়া 2 অধ্যায় 9-10 পদ হাল্লেলুয়া ঈশ্বৰৰ মহিমা হওক স্বীকাৰোক্তি অংশ হৈছে অতি গুৰুত্বপূৰ্ণ আৰু ইয়াতে কিছুমান লোকবিলাকে হেৰুৱাইছে সিহঁতৰ হৃদয়ত সিহঁতে জানে যীশুৱে প্ৰভু কিন্তু সিহঁতে কেতিয়াও জানি বুজি সিহঁতৰ জীৱনত তেওঁ প্ৰভুত্বক স্বীকাৰ নকৰিলে আৰু তাৰ অবিহনে কোনো পৰিত্ৰাণ নাই সেয়েহে তোমাৰ প্ৰচাৰমূলক কাৰ্যত এই মুহূৰ্ত মহত্বপূৰ্ণ বাস্তৱিকতাক সেই লোকবিলাকক বুজাই দিবলৈ সি যিসকলক তুমি সেৱা কৰা সেয়া ই হৃদয় আৰু মুখৰ সিদ্ধান্ত
তুমি এটাক লৈ আনটোক এৰিব নোৱাৰা। হালেলুয়া, ঈশ্বৰৰ গৌৰৱ। ৰোমিয়া 10:9-10 পদৰ আৰু 8 পদত যিটোৱে আমি পূৰ্বে পঢ়িছিলোঁ আৰু কৈছিলোঁ, কিন্তু কি কয় সেই বাক্য তোমাৰ ওচৰতে, তোমাৰ মুখত আৰু তোমাৰ চিতেৰে আছে, সেয়েহে আমি ঘোষণা কৰা বিশ্বাসৰ বাক্য। ৰোমিয়া 10:8 পদত যদি তুমি এইটো কোৱা নাই, পৰিত্ৰাণ কেতিয়াও সক্ৰিয় নহয়, কিয়নো পৰিত্ৰাণ তোমাৰ স্বীকাৰোক্তিৰ দ্বাৰাই সক্ৰিয় হয়। পাপ স্বীকাৰোক্তি নহয়, কিন্তু তোমাৰ নিশ্চয়তাৰ যুক্ত আৰু যীশুখ্ৰীষ্টৰ প্ৰভুত্ব ঘোষণা। হালেলুয়া, ঈশ্বৰৰ মহিমা হওক। আমি যীশুৰ প্ৰভুত্বক স্বীকাৰ কৰা কিয় আৱশ্যক? ইয়াৰ কাৰণ, যেতিয়া তুমি তোমাৰ জীৱনৰ ওপৰত তেওঁৰ প্ৰভুত্ব ঘোষণা কৰা, তেতিয়া তুমি ততালিকে তেওঁৰ আত্মিক ৰাজ্যৰ অনুবাদ হৈ যোৱা আৰু অনন্তৰ জীৱন, সত্যনিষ্ঠা, সুৰক্ষা আৰু খ্ৰীষ্টত ঈশ্বৰৰ পুত্ৰবিলাকৰ সকলো অধিকাৰ প্ৰাপ্ত কৰা। তেওঁ তোমাৰ জীৱন ৰখীয়া হৈ যোৱা, তেওঁ বাক্যৰ যোগেদি তোমাৰ পৰিচালনা আৰু নিৰ্দেশিত কৰে, আৰু তেওঁ পবিত্ৰ আত্মা সেই সকলোকে দিয়া হৈছে যিসকলে তেওঁক গ্ৰহণ কৰিছে। হালেলুয়া, ঈশ্বৰৰ মহিমা হওক। আপোনালোকে য'তে আছে ত'তে থাকি আপোনালোকৰ পবিত্ৰ হাত ওপৰলৈ কৰক আৰু মোৰ লগত প্ৰাৰ্থনা এনেধৰণে ঘোষণা কৰক। সেই স্বৰ্গীয় মৰমীয়াল পিতৃ, মই তোমাক ধন্যবাদ দিছোঁ। তুমি আচৰিত মৰমীয়াল পিতৃ হয়। পৰিত্ৰাণৰ আচৰিত কাৰ্যৰ বাবে মই তোমাক ধন্যবাদ দিছোঁ, আৰু সত্যনিষ্ঠাৰ যিয়ে সৌবাৰ্তাৰ যোগেদি প্ৰকাশিত হ'ল, যীশু মোৰ জীৱনৰ প্ৰভু, সেইবাবে মই সেই সকলোক বচাবলৈ, সুস্থ কৰিবলৈ, উদ্ধাৰ কৰিবলৈ, তুলিবলৈ আৰু মোক সমৃদ্ধি কৰিবলৈ তেওঁৰ অনুগ্ৰহ আনন্দ লওক, যিটোৱে খ্ৰীষ্টৰ উদ্ধাৰকাৰী শক্তিক আঁকোৱালি লয়। যিদৰে আমি লোকবিলাকৰ হৃদয়ত পৰিত্ৰাণৰ বাৰ্তা আহে, সত্যনিষ্ঠাৰ উপহাৰ পাবলৈ তাত বিশ্বাসৰ প্ৰজ্বলিত, যিটোৱে সিহঁতৰ আত্মাক অনন্তৰ জীৱন প্ৰদান কৰা হয়। মই সকলো প্ৰাৰ্থনা প্ৰভু যীশু নামত খুজিছোঁ, আমিন। অতিৰিক্ত অধ্যয়ন ৰোমিয়া 1:16 পদ, মঠি 12:37 পদ। হালেলুয়া, আজি দিনটোত প্ৰীতি, ঈশ্বৰৰ প্ৰেম, প্ৰভু যীশুখ্ৰীষ্টৰ অনুগ্ৰহ আৰু পবিত্ৰ আত্মাৰ সহায় সদাকাল আপোনালোকৰ লগত থাকক। আজি দিনটোত ঈশ্বৰৰ বাক্যৰ যোগেদি আপোনালোকৰ জীৱনত কাৰ্য কৰক। ধন্যবাদ। प्रेज द लॉर्ड। मेरे पास मेरे सेल की गवाही है। एक सिस्टर हैं जो कि लगभग 12 साल से बहुत ही परेशानियों से गुजर रही थी, और उन्होंने 12 साल पहले यीशु मसीह को जाना था, बट उनके जीवन में इतनी चुनौतियां थी कि उनको समय नहीं मिल पाया यीशु मसीह को और जानने के लिए। सो उन्हीं के एरिया में मैंने सेल शुरू किया, और मुझे उनकी परिस्थिति नहीं पता थी, पर जिनके घर में मैं सेल लेता था तो मैं उनको जब उत्साहित करता था कि आंटी आत्माएं जीत के सेल में लेकर आइए नेक्स्ट सेल में, तो उन्होंने बोला कि हमारे बाजू में एक सिस्टर हैं जो कि ऐसे ऐसे हैं। उन्होंने अपनी सारी कहानियां बताई कि ऐसे ऐसे उनके साथ हुआ था, तो मैंने बोला उनको एक बार सेल में लेकर आइए, अगर वो विश्वास करेंगी परमेश्वर उनके जीवन में एक बदलाव देगा। सो उन्होंने बोला ठीक है। तो वो सिस्टर आई, फिर भी वो इतना ट्रस्ट नहीं कर पा रही थी, तो मैंने बोला कि सिस्टर आप एक काम कीजिए, आप कुछ मत कीजिए, केवल सेल में आइए और चर्च में आइए, आप देखिए आपके जीवन में एक नया बदलाव होगा। और मुझे नहीं पता कि मैंने केवल उनको, उनके लिए प्रेयर भी नहीं किया था, बस मैंने उनको इनवाइट किया कि आप सेल में आइए और प्रार्थना में आइए, और आप विश्वास कीजिएगा जो कुछ भी आपके जीवन में हुआ था वो सब आपकी चुनौतियाँ ख़त्म हो जाएगी और आप परमेश्वर के साथ एक अच्छा जीवन जी पाएंगे। मैं इतनी लाइन बोला था, और वो सिस्टर इसी लाइन पे विश्वास की, और उसके बाद नेक्स्ट सेल में आई, चर्च में आई, और जैसे उन्होंने एक दो हफ्ते आना शुरू किया सेल में और हमारे चर्च में, सो अगले नेक्स्ट वीक में उनके पास एक गवाही था
कि जब मैं आई सेल में और जो आपने कहा था कि विश्वास कीजिएगा, और वो आई जो उनको वचन दिया गया उस वचन पे उन्होंने विश्वास किया और उनके घर में एक नया बदलाव था। और उनके दो भाई के घर में थे और वो उनके दो भाई बहुत ड्रिंक करते थे, बहुत ज़्यादा ही ड्रिंक करते थे, हर शाम को उनके घर में लड़ाई होता था। बट जैसे वो सेल में आई और चर्च में आई, ये दो स्टेप उन्होंने क्रॉस किया और उसके नेक्स्ट वीक में उनके घर में उस शाम को कोई भी झगड़ा नहीं था। उनके भाई पी के आए थे बट कोई लड़ाई झगड़ा नहीं हुआ था। और ऐसे हो गए 20 दिन हो गए, आज तक उनके घर में कुछ भी समस्या नहीं हुई। और पिछले हफ्ते जो ड्रिंक उनका भाई करता था वो हमारे चर्च में भी आया था। इसलिए मैं परमेश्वर का धन्यवाद दूंगा कि वो बहन ने परमेश्वर यीशु मसीह में विश्वास किया और जो भी चुनौतियों को उसको भूलकर उसने एक नया जीवन अपनाने की कोशिश की और परमेश्वर ने उनके जीवन में एक नया बदलाव दिया। इसके लिए मैं परमेश्वर का बहुत बहुत आभारी हूँ और अपने परमेश्वर के जन पास्टर आईजेक अग्रवाल का धन्यवाद देना चाहता हूँ कि उन्होंने मौका दिया उस सेल सिस्टम को हर जगह हर एक एरिया में चलाने के लिए, ताकि हम उन तक पहुँच पाएँ जिनके पास समाधान नहीं। बाइबल कहती है हम विश्व का प्रकाश हैं, तो हम जहाँ भी जा रहे हैं लोगों को हम एक प्रकाश दे रहे हैं, हम एक समाधान दे। थैंक यू सो मच सर, आई लव यू सर। मत सोचिएगा कि आपने कोई गलती कर दी या आपने कुछ इतना बड़ा काम कर दिया कि परमेश्वर का प्रेम आपके लिए खत्म हो गया, और कभी मत होने दीजिएगा कि आप अपने आप को बेकार समझें। जब आप 24 घंटे प्रेम में चल रहे हो तो आप 24 घंटे किसमें चल रहे हो? परमेश्वर की भरपूरी में। प्रेज द लॉर्ड, हालेलुया। अगर आपको उद्धार में चलना है तो आपको प्रेम करना पड़ेगा। प्रेज द लॉर्ड। तो प्रेम केवल मुंह का नहीं, प्रेम में आप एक कदम उठाते हो। जैसे परमेश्वर ने जब हमसे प्रेम किया तो उसने कुछ किया। जो सम्मान परमेश्वर ने यीशु मसीह को दिया, जो मौका परमेश्वर ने यीशु मसीह को दिया, वही मौका उसने मुझे और आपको दिया है। हालेलुया। उसने हमें उसके पास बुला लिया। हालेलुया। उसने हमारा उसके बीच का जो संबंध टूट गया था उसको क्या कर दिया? जोड़ दिया। गो अवे। किसकी वजह से? प्रेम की वजह से। हालेलुया। मैं आदेश देता हूँ बीमारी को उनके शरीरों से जाने का यीशु मसीह के नाम। मैं उन अशुद्ध आत्माओं को, उन दुर्बलता की आत्माओं को, उन बीमारी फैलाने वाली आत्माओं को आदेश देता हूँ उनके शरीरों से जाने का और वापस नहीं आने का यीशु मसीह के नाम। हालेलुया। पवित्र आत्मा उपस्थिति, शांति, आनंद, प्रेम और उसके उपस्थिति सब कुछ संभव। हालेलुया। पवित्र आत्मा तेरी उपस्थिति में शांति आनंद प्रेम है, तेरी उपस्थिति में हर समस्या का समाधान। हर मोड़ पर, हर मोड़ पर मेरा मार्ग दर्शक स्थिति में मेरा रक्षक, तेरे जैसा न कोई था न है न होगा। अपनी आत्मा तेरी उपस्थिति शांति आनंद प्रेम है, उपस्थिति में हर समस्या का समाधान है।
करना सारे सम्मान और मैं अपने हाथ तेरी आराधना Praise the Lord. Hallelujah. Hallelujah. Lord. Risha thala antra. Mondrele rakisha thola ba. Anugrah kore apnar hriday logao. Bible e koise. Jishur pura hokti ahe. Jishuloi drishti koro. যিশুৰ পৰা শক্তি আহে আমাক বিশ্বাস বনোৱা আৰু সিদ্ধ কৰা জনা তেতিয়া আমাৰ দৃষ্টি তেওঁ থাকে তেতিয়া আমাৰ শান্তি থাকে সমৃদ্ধি আছে আৰু ধন্যবাদ প্ৰভু আমাক বুদ্ধি দিয়াৰ বাবে আমি কেৱল আপোনাতেই দৃষ্টি লগাব পাৰোঁ প্ৰভু আপুনি আমাৰ সহায়ক আমাৰ যোগ্যতা আমাৰ শান্তি আমাৰ আনন্দ আমি আপোনাৰ জীয়াই থাকোঁ আপোনাতে আমি চলোঁ আপুনি সুন্দৰ যিশু ধন্যবাদ দিছোঁ এই সময়ৰ বাবে যিটো আমাৰ প্ৰভু প্ৰতিটো কাণ অভিষিক্ত আছে শুনিবৰ বাবে আমাৰ হৃদয় অভিষিক্ত বুজিবৰ বাবে ধন্যবাদ দিছোঁ আৰু এই প্ৰাৰ্থনা যীশু খ্ৰীষ্টৰ নামত বিচাৰিছোঁ আমেন প্ৰভুৰ প্ৰশংসা হওক আপোনালোকে বহিব পাৰে প্ৰভুৰ প্ৰশংসা হওক ওচৰত থকাজনক আপুনি আদৰণি জনাব পাৰে ক'ব পাৰে আপোনাক চাৰ্চত আদৰণি জনাইছোঁ আপোনাক দেখা পাই আনন্দিত এটা অতিশয় ভাল কাৰ্য হয় যিটো আমি আমাৰ জীৱনত কৰিব পাৰোঁ মই সদায় কওঁ এয়া এইটো যে বাক্য গম্ভীৰতাৰে লওক প্ৰভুৰ প্ৰশংসা হওক সমস্যা তেতিয়া হয় যেতিয়া বাক্য আমাৰ সকলোবিলাক নহয় সমস্যা তেতিয়া হয় যেতিয়া বাক্যৰ বাহিৰত আমি জীৱন অতিবাহিত কৰোঁ প্ৰভুৰ প্ৰশংসা হওক বাক্যৰ ভিতৰত সমস্যা নাই বাক্যত শান্তি আছে বাক্যত আনন্দ আছে বাক্যত বিশ্ৰাম আছে প্ৰভুৰ প্ৰশংসা হওক যেতিয়া আপুনি বাক্যত চলিব তেতিয়া সকলো প্ৰত্যাহ্বানবিলাকৰ মাজত আপুনি শান্তি অনুভৱ কৰিব বাইবেলে কৈছে যে কেনেকৈ যীশুৱে খ্ৰীষ্টই তেওঁৰ শিষ্যসকলৰ সৈতে আছিল আৰু বোতা ধুমুহা আছিল আৰু শিষ্যবিলাক বিচলিত হৈ গৈছিল শিষ্যবিলাক বিচলিত হৈ গৈছিল তেওঁবিলাকৰ সময়ত ধুমুহাৰ মাজতো শ্ৰীকৃষ্ট হৈ আছিল কৰক সেই যিটো গান আমি এতিয়া গালোঁ এইটোৱে আপোনাৰ জীৱন কৰক এতিয়া সমস্যাবিলাক দেখা দিয়াই বাক্যত হালেলুয়া শান্তি আপোনাৰ হৃদয়ক আৱৰি ধৰিব শান্তি আপোনাৰ হৃদয়ক আৱৰি ধৰিব আপুনি মাত্ৰ শান্তি অনুভৱ কৰিব লোকবিলাকে গমেই নাপাব বুজি নাপাব যে প্ৰত্যাহ্বানবিলাকৰ মাজত আপুনি ইমান শান্তিত কেনেকৈ আছে প্ৰভুৰ প্ৰশংসা হওক যিদৰে যীশুখ্ৰীষ্টৰ শিষ্যবিলাকে বুজা নাছিল যীশুখ্ৰীষ্টৰ শিষ্যবিলাক যীশুখ্ৰীষ্টৰ ওচৰত এবিধ হৈ গ'ল যে স্বামী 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 এইবিলাকক লাগিছিল যে আমি মৰিছোঁ আৰু প্ৰভুৱে চিন্তা কৰা নাছিল কিন্তু প্ৰভুৰ নিয়ন্ত্ৰণত আছিল প্ৰভুৰ প্ৰশংসা হওক প্ৰভুৱে তাৰ পৰা আশা কৰিবলগীয়া আছিল আপুনি যিয়েই কোনো ভাবিব পাৰে যে যীশুখ্ৰীষ্ট কিয় শুই আছে প্ৰশ্ন আছে যীশুখ্ৰীষ্ট কিয় শুই আছে কাৰণ যীশুখ্ৰীষ্ট জনা নাছিল নেকি যে এইটো সমস্যা হ'বলগীয়া আছে এইটোৱে আমি শিকিছোঁ ঠিক আছে যীশুখ্ৰীষ্ট কেতিয়াবা আপোনাক লাগিব পাৰে যে প্ৰভু শুই আছে সৰ্বপ্ৰথমে প্ৰভুটো নহয় তেওঁ যদিও বা শুই আছে তথাপি তেওঁ আপোনাক ভৰসা কৰে যে সকলোবিলাক তেওঁ আপোনাক শিকাই দিছে যাতে যাৰ দ্বাৰা আপুনি আপোনাৰ জীৱনক নিয়ন্ত্ৰণ কৰিব পাৰে প্ৰভুৱে ঈশ্বৰে নিবিচাৰে যে প্ৰতিটো সমস্যাতে তেওঁৰ ওচৰত পলাই আহক ঈশ্বৰে নিবিচাৰে যে
কিন্তু সমস্যার কেন্দ্র ওচৰত পলাই আহ ঈশ্বৰে বিচাৰে যে আপুনি এক পৰিপক্কতা স্তৰত গৈ পাও য'ত আপুনি প্ৰভু সমাধান কৰি প্ৰভুৰ ওচৰলৈ কৃতজ্ঞতা হ'ব পাৰে। কৃতজ্ঞতা এইটো নহয় যে প্ৰভু আপুনি যাওক আৰু এয়া সমাধান কৰক, প্ৰভুৰ প্ৰশংসা হওক, হালেলুয়া, এয়া বুদ্ধিৰে আৰম্ভ কৰক। আমি কাৰ কথা কৈছোঁ? প্ৰভুৰ প্ৰশংসা হওক। এয়া এইটো অতি সুন্দৰ সিদ্ধান্ত, সুন্দৰ সিদ্ধান্ত। এইটো কাৰণ যে কোনো দৰিদ্ৰ হ'ব নোৱাৰে, কোনোৱে দৰিদ্ৰ হ'ব নোৱাৰে, বেমাৰ হ'ব নোৱাৰে। আপুনি এইটো চাব পাৰে, আপুনি এইটো পাব পাৰে, আপুনি চাব পাৰে তেন্তে পাবও পাৰিব। এইটো আপোনাৰ বাবে এইটো কাৰণে নাই যে কাৰণ এইটো আপোনাৰ এতিয়ালৈকে দেখা নাই। যদি আপুনি সেইটোক চাই লয় তেন্তে আপুনি তাক পাই যাব। কিন্তু তাৰপিছত ধ্যান দিব, স্বাৰ্থ হ'ব নালাগে, হ'ব নালাগিব স্বাৰ্থ, স্বাৰ্থ হ'ব নালাগিব। আপোনাৰ বিয়া আছে আৰু আপুনি ছোৱালী চাবৰ কাৰণে আৰম্ভ কৰি দিলে, এওঁ হয়তো মোৰ বিয়া হৈছে নহয়, মই আপুনি প্ৰভুক সুধি লওক এয়াৰ হয়তো হ'ব লাগে কি নালাগে, আপুনি বুজি পালে? এইয়ে স্বাৰ্থকৰ নহওক, তাত কি হ'ব লাগে ঈশ্বৰ পৰিচালনা হ'ব লাগে। এইটো জগত আৰু আমাৰ মাজত পাৰ্থক্য আছে, পৃথিৱী জগতৰ আৰু আমাৰ মাজত পাৰ্থক্য আছে। জগতে সমৰ্থক ব্যৱহাৰ কৰে দবৰ কাৰণে আৰু আমি সমৰ্থক ব্যৱহাৰ কৰোঁ, সেয়ে আমাৰ পাৰ্থক্যতা, সেয়ে আমাৰ পাৰ্থক্য। ব্যৱহাৰ কৰে নাশ কৰিবৰ কাৰণে, তাৰ সকলো জ্ঞানবিলাক ব্যৱহাৰ কৰিছে জগতখনক সৰ্বনাশ কৰিবৰ কাৰণে। তাৰ মাজত আৰু আমাৰ মাজত এইটোৱে পাৰ্থক্য, আমি আমাৰ সকলো জ্ঞানক ব্যৱহাৰ কৰি আছোঁ জগতখনক বচাবৰ বাবে। আমাৰ ভিতৰত স্বাৰ্থপৰ নাই, আমাৰ বাবে প্ৰথম কোন হৈছে যীশুখ্ৰীষ্ট, তেওঁ ৰাইজত আমাতকৈ আগত আনবিলাক আহে। প্ৰভুৰ প্ৰশংসা হওক, আমি প্ৰথমে নাহোঁ, আমাৰ বাবে আনে প্ৰথমে আহে, আনবিলাকে প্ৰথমে আহে। যি আমাৰ ভাৱনা হয়, আমি নিজৰ বিষয়ে নাভাবোঁ যে আমাৰ ইচ্ছা পূৰ্ণ হ'ল নে বা নহ'ল, মোৰ অভিলাষ পূৰ হ'ল নে নহ'ল। আমাৰ বাবে কি আছে যে ঈশ্বৰৰ ইচ্ছা পূৰ্ণ হোৱা, আৰু আমি তাত কি আছোঁ, সন্তুষ্ট আছোঁ, প্ৰভুৰ প্ৰশংসা হওক। আমাৰ সন্তুষ্টি ক'ত আছে? প্ৰভুৰ ইচ্ছা পূৰ্ণ হৈ গ'ল, প্ৰভুৰ ধন্যবাদ, সেয়া আমাৰ হোৱা উচিত। সেয়া যেতিয়া আপুনি কল্পনা কৰে, সেয়া যিটো ঈশ্বৰে বিচাৰে, সেয়া আপুনি ক'ব পাৰে। আব্ৰাহাম গোটেই বিশ্বক চালে, কিন্তু ধ্যান দিছেনে যে আব্ৰাহামে গোটেই বিশ্ব কেনেকৈ চালে? তাৰ মানে আব্ৰাহামে যিটো দেখিছিল সেইটো দেখিবৰ কাৰণে কোনে কৈছিল? কামান কথা বতৰা কৰ, ঈশ্বৰে তোমাৰ বংশ গোটেই বিশ্বক দি দিছোঁ, তেন্তে আব্ৰাহামে সেইটোকেই দেখিছিল যিটো ঈশ্বৰে তেওঁক দেখুৱাইছিল। সেইটো বহুত বস্তু নাচাওক, পাছতে প্ৰচাৰ কৰিলে বাৰ্তা। বছৰ পূৰ্বে মই নতুন আছিলোঁ খ্ৰীষ্ট, কিন্তু নাজানো বছৰটো কিমান মই বাৰ্তা শুনি লৈছিলোঁ পাষ্টৰৰ 1992 চনৰ পৰা 2004লৈকে কিমান আছিলে এই সকলোবিলাক শুনিছিলোঁ। 1992ৰ পৰা আছিল মই, ঠিক আছে, প্ৰভুৰ প্ৰশংসা হ'ল, মই খ্ৰীষ্টিয়ান হৈছিলোঁ। 1992 পাষ্টৰে যি কৈছিল সকলোবিলাক মই শুনি লৈ পালকে বাৰ্তা কৈছিল যে বহুতো সপোনৰ ইফালে সিফালে যাব নালাগে। তাৰ অৰ্থ আছিল আপোনাৰ সপোনৰ দ্বাৰ এইটো সপোন চাওক যিটো ঈশ্বৰে আপোনাক দেখুৱাইছে, প্ৰভুৰ প্ৰশংসা, কিয়নো তাৰ সম্পূৰ্ণ হোৱাটো নিশ্চয়তা আছে আৰু তাত জগতৰ লাভ হ'ব, জগতৰ লাভ হ'ব, হালেলুয়া, প্ৰভুৰ প্ৰশংসা হওক। এফালে গৈ বহক, কাগজ কলম লওক আৰু এচুকত বহি যাওক, ভাবক, ভাবক আৰু নিজৰ মূল্যায়ন কৰক যে আপুনি ক'ত আছে, প্ৰভুৰ প্ৰশংসা হওক। এইটো অতি সৰল কাম হয় যে, কিন্তু বহুত কম লোকে কৰে। কিমান লোকক লাগে যে এইটো 5 টকীয়া কফি, 1 টকাৰ পেঞ্চিল আৰু ইমান সৰল কাম, কয় যে ঘৰ নাই, মই কওঁ যে ব্ৰিজৰ তলত বহি বহি সুধিল লিখি লওক, ভাবক, ঘৰ আহি যাওক। এইটো ভাবিবলৈ ঠাই নহয়, এইটো ভাবনা হয়, ঠিক আছে। বহুতো লোকবিলাকে এইটো ভাবে যে নহয় নহয়, মই কওঁ যে কল্পনাটো কৰ, আপুনি আপোনাৰ ঘৰৰ দেৱালবিলাকক চাই পাইছে নেকি, আপোনাৰ ঘৰৰ দেৱালবিলাকক ৰং কৰা দেখি পাইছে নেকি, তাৰ ৰংবিলাকক চাই পাইছে নেকি, সেইটো আছে বুলি আপুনি চাব লাগিব। কল্পনা কৰক, প্ৰভুৰ প্ৰশংসা হওক। মই ৰাতিপুৱা গধূলি দেখিবলৈ পাওঁ যে ষ্টেডিয়ামত মই এদিনাখন পূৰ্ণ হৈ যাওঁ ষ্টেডিয়াম, যেতিয়া মই নিজৰ চকু বন্ধ কৰোঁ মই এইটোৱে চাই পাওঁ, এদিন হ'ব ভাৰতৰ গোটেই ষ্টেডিয়ামবিলাকত মই পূৰ্ণ হ'ম, দিন হ'ব যেতিয়া ভাৰতৰ ৰাস্তাবিলাক খালী হৈ যাব আৰু এইবিলাকক সোধা হ'ব ক'ত গৈ আছে, হ'ব যে পাষ্টৰ আইজাকক শুনিবৰ কাৰণে খ্ৰীষ্ট এম্বেচিত গৈ আছোঁ, প্ৰভুৰ প্ৰশংসা হওক, এয়া যি মই চাওঁ, এয়া যি মই চাওঁ,
কোনে কি চাই আছে, কোনে কি চাই আছে, কোনে কি চাই পাইছে? আৰু পাষ্টৰ কাহে ওচৰত থকা জনক কওক, আপুনি কি চাই আছে, কওক, চাওক পাষ্টৰক, নাচাওক, নাচাওক প্ৰভুৰ প্ৰশংসা হওক। ঠিক আছে, তো প্ৰস্তুত আছে, বুদ্ধিৰ বাই কৰব। ঠিক আছে, তেন্তে আমি যোৱাবাৰ কত শেষ কৰিছোঁ, পদে নয় ধ্যায় বাৰে আঠ আমি ৰখিছোঁ। আৰু অতি শীঘ্ৰে আমি আৰম্ভ কৰোঁ, আঠ ছয় পদৰ পৰা আমি আৰম্ভ কৰোঁ। নিৰ্বোধতৰ লগ এৰি জীৱন ধাৰণ কৰা আৰু সুবোধিৰ পথত চলা, আপোনাৰ মনত আছেনে? কৈছিলোঁ যিজন নিৰ্বোধ আছে সেইবিলাকক জীৱনৰ পৰা উলিয়াই দিয়ক, সোনকালে সোনকালে উলিয়াই দিয়ক, ইমান দেৰিটো আপোনাৰ থাকিব। তেওঁলোকে আপুনি মৃদু হয়তো আপুনি জীয়াই আছে, প্ৰভু প্ৰশংসা হওক। আপুনি জানে ঈশ্বৰে কেতিয়াবা, বহুত ঈশ্বৰে কেতিয়াবা এতিয়া বাইক সকলোবিলাক সাঙুৰি কয়, ক'ব কেনেকৈ সাঙুৰি তেওঁ কয়, মই কওঁ আপোনাৰ শৰীৰ চাই, আপুনি ঈশ্বৰৰ বুদ্ধিক চাই পাব। আমাৰ ভিতৰত কিডনী লগাইছে, মাংস পেশী দিছে, সকলোবিলাক বনাইছে, আৰু তেওঁ জানিছে যে সকলোবিলাক এইদৰে যদি এৰি দিয়ে কিছুমান লোকবিলাক হাৰ্ট এটেক আহি যাব। ওপৰত কি কৰিলে, চাল দিলে। সেয়ে ঈশ্বৰে কেতিয়াবা এনেকুৱা বাইকৰ সৈতে কৰে, সুন্দৰভাৱে কৰে। ইয়াত লিখি নিৰ্বোধহঁতৰ লগ এৰি জীৱন ধাৰণ কৰা, তেওঁ এইটো ক'ব পাৰিলেহেঁতেন যে নিৰ্বোধহঁতৰ লগত যদি থাকাহেঁতেন তেন্তে মৰিব। তাত কি হৈ গ'লহেঁতেন, অলপমান চাল নলগোৱা বাইকৰ নিচিনা হৈ গ'লহেঁতেন। পালে কিমানে বাইকটো বুজি পালে, হেল্ল বুজি পাইছে নহয় জানো? নিৰ্বোধবিলাকৰ লগত থাকিলে কি হৈ যায়, মৰিবলগীয়া হ'ব, কিয়নো কি হয়, ছালৰ হৃদয় দেখা পোৱা গৈছে। কিন্তু ঈশ্বৰ এনেকুৱা নহয়, কেতিয়াবা তাত দেখিবলৈ পোৱা যায়, প্ৰভুৰ প্ৰশংসা হওক। তাৰ পাছত যি মানুহে শিক্ষা দিয়ে সি অপমান পায়, আৰু যি মানুহে দুষ্ট অনুযোগ কৰে সি কলংক পায়। ঠিক আছে, তাৰ পাছত তুমি নিন্দকক অনুযোগ নকৰিবা, কৰিলে সি তোমাক ঘীণ কৰে। জ্ঞানামানকে অনুযোগ কৰা, তাতে সি তোমাক প্ৰেম কৰিব। প্ৰভুৰ প্ৰশংসা হওক। মনত আহিছেনে যি সকলো আমি যোৱাবাৰ কথা বতৰা কৰিছিলোঁ? বাইবেলে কৈছে মোৰ প্ৰজাবিলাক জ্ঞানৰ অভাৱত নষ্ট হৈ গৈছে। কোনটো জ্ঞান? ঈশ্বৰৰ জ্ঞান। কোনটো জ্ঞান? কোনটো জ্ঞান? ঈশ্বৰৰ জ্ঞান। অ ভাই জ্ঞান, অ ভাল বুদ্ধি, প্ৰভুৰ জ্ঞান বুদ্ধি, এয়া জ্ঞান, হেল এইটো বুদ্ধি, প্ৰভুৰ জ্ঞান বুদ্ধি। যেতিয়া আপুনি ঈশ্বৰক জানে তেতিয়া আপুনি বুদ্ধিমান হৈ যায়। কিদৰে? মই এতিয়া আপোনালোকক শিকাই দিলোঁ। মই ক'লোঁ নিৰ্ভুলবিলাকক লগ এৰিবলৈ মই কেনেকৈ চাই পাইছোঁ। আপোনালোকৰ বাইকৰ পঢ়িব আৰু নিৰ্বোধবিলাকৰ লগ এৰি দিছে, আৰু জীৱন ধাৰণ কৰি তাক মোক কি দেখি পোৱা গ'ল নতুন বুলি অলপ চাই পালোঁ। প্ৰভু এইটোও ক'ব পাৰিলেহেঁতেন যে লগত থাকিলেতো মৰিলেহেঁতেন। আপোনালোকে উদাহৰণ দিছিলোঁ, এইটো ক'ৰ পৰা দেখা পোৱা গৈছে, সকলো বুদ্ধি পিছিয়া চাৰি অধ্যায় ছয় হ'ব দিয়াতে যেন আমি আৰোহীও নহওঁ। তাত লিখা আছে ঈশ্বৰে নিবিচাৰে যে আপুনি শিশু হৈ থাকক, তেন্তে আপুনি ক'ব নোৱাৰে যে মই শিশু হৈ আছোঁ। প্ৰভুৱে কৈছে কিয় কৈ আছোঁ, তেওঁতো কৈ দিছে নহয় জানো, শিশু হৈ নাথাকক বুলি। ঈশ্বৰে নিবিচাৰে যে আপুনি অসৰা হৈ থাকক বুলি লিখা আছে তাত। তিয়াতে যেন আমি আৰু শিশু নহওঁ আৰু মানুহৰ ঠগ ধূৰ্ততাৰে ভ্ৰান্তিৰ কুকল্পনাৰে ভ্ৰান্ত নহয় ঢলং পলং কৰোৱা আৰু সকলোবিধ শিক্ষাৰূপ বতাহত ইফাল সিফাল লৈ নিয়া। যদি আপুনি শিশু হৈ থাকিব তেন্তে জগতত আপোনাৰ কি কৰিব, আপোনাৰ দিন গুচি যাব, গলি হৈ যাব। কোনোবাই এফালৰ পৰা ধাক্কা দিব, কোনোবাই সিফালৰ পৰা ধাক্কা দিব, কোনোবাই আহি ক'ব মুখা পৰিধান কৰক, পৰিধান কৰক, তাৰপিছত ক'ব পিন্ধিব নালাগে, এশ লোক এশ এটা কথা, আপুনি শিশু হৈ আছে, সেইটো কাৰণে আমিতো শুনি নাপাওঁ। প্ৰভুৰ প্ৰশংসা হওক। আমাৰ একো সমস্যা নহয়, মোক ডেৰ লাখতকৈ অধিকবাৰ কওক ভেকচিন ল'ব লাগে, মই একো বুজি পোৱা নাই, মই তাৰ ঠগ ধূৰ্ততাৰে ভ্ৰান্ত হৈ ঢলং পলং কৰোৱা নহয়, তেন্তে আপুনি শিশু হৈ থাকিব নোৱাৰে। মনুষ্যৰ ঠগ ধূৰ্ততাৰে ভ্ৰান্তি কুকল্পনাৰে ভ্ৰান্ত হৈ ঢলং পলং কৰোৱা কেৱল সকলোবিলাক নেটৰলাল। ওচৰত থকাজনক হওক যে মনুষ্য নেটৰলাল হয়, এতিয়া অধিকৈ বুজি পাইছে নহয় জানো, ঠগাটোক বুজি নাপালে নেটৱৰ্কৰ তাৰ নাম সকলোৱে বুজি পালে, যাতে আমি আগত আকৌ শিশু হৈ নাথাকোঁ। কিন্তু শিশু সকলো ঠাইতে ঘূৰোৱা হয়, যিকোনো যিকোনো শিকাব পাৰে, তেওঁ যিকোনো তাক পান কৰাব পাৰে, তেওঁ শিশু তেওঁ একো বুজি নাপায়। কিন্তু কওক মই বুদ্ধিমান হওঁ, কি হয় কওক, মই বুদ্ধিমান হওঁ, মই বুদ্ধিমান, যাতে আমি মনুষ্য ঠগত নাথাকোঁ, শিশু হৈ নাথাকোঁ, ধূৰ্ততাৰে ভ্ৰান্তিৰ কুকল্পনাৰে ভ্ৰান্ত নহয় ঢলং পলং কৰোৱা আৰু সকলোবিধ শিক্ষাৰূপ বতাহত
হোক যে মোৰ এইটো ভৱিষ্যত নহয়, প্ৰভুৰ প্ৰশংসা হওক, এইটো মই ভাবলৈ নিদিম। ঠিক আছে, এইটো আপোনালোকৰ দায়িত্ব, ঈশ্বৰে কোৱা নাই যে তেওঁ আপোনাক বচাব। তেওঁ কৈছে তুমি সেই হৈ নাথাকা, বাচি থাকা। যদি আপুনি সেই হৈ থাকিব তেন্তে আপুনি বাচিব নোৱাৰিব, ইয়াত ঈশ্বৰে একো কৰিব নোৱাৰে। এই ক্ষেত্ৰত তেওঁৰ হাতত একো নাই। তেওঁ ক'লে আপুনি সেই থাকিব নালাগে, যাতে আপোনাক ইফালে ইফালে ঘূৰাই পৰা নাযায়। আপোনাৰ কামেই এইটো, বুদ্ধিমান হোৱাটো আপোনাৰ কাৰ্য, মোৰ কাৰ্য নহয়। মোৰ কথা হৈছে কোৱাটো, কি হৈ যাব লাগে, কিন্তু বুদ্ধিমান হৈ যাওক, সেইটো আপোনাৰ কাম। সেয়ে বুদ্ধিমান হওক, তাত থকা যেন কওক, বুদ্ধিমান হওক, বুদ্ধিমান হওক, প্ৰভুৰ প্ৰশংসা হওক, যাতে আমি শিশু হৈ নাথাকোঁ, কিন্তু এইটো আপোনাৰ কাম হয়। ঠিক আছে, পৰ্দি থকা, বুদ্ধিমান হোৱা, তেন্তে আপুনি আপোনাৰ বিবেকত হ'ব নোৱাৰে, পৰ্দি থাকিব লাগিব। কিয়নো চোৰে কেতিয়া চোৰ কৰে, যেতিয়া আপুনি শুই যায়, যেতিয়া আপুনি আপোনাৰ বিবেকক বন্ধ কৰি দিয়ে, ভাবিবলৈ বন্ধ কৰি দিয়ে, তেতিয়া কোনোবাই প্ৰতাৰণা কৰি গুচি যায়। তেন্তে তেওঁ কি কৈছে, পৰ্দি থাকক, বিশ্বকৰ্তিৰে থাকক, পুৰুষাৰ্থ কৰক, বলৱন্ত হওক, প্ৰভু প্ৰশংসা হওক, হালেলুয়া। এজন শুই থকা লোকো বলৱন্ত লোক, কি হয় তেওঁ মূল নহয়। আপুনি 12 ফুট খালি, কিন্তু আপুনি শুই আছে, আপুনি অসাৰ, আপুনি একো নহয়, আপুনি একো কামৰ নহয়। সেই ব্যক্তিজন মৰাটো কি হয়, সহজ হয়, ব্যয় কৰাটো সহজ সহজ হয়। তেন্তে ঈশ্বৰে কি কৈছে, যে পৰ্দি থাক, পৰ্দি থাক, আপুনি শুব নোৱাৰে, প্ৰভুৰ প্ৰশংসা হওক। তাৰ অৰ্থ কি হয়, পৰ্দি থকাৰ অৰ্থ কি হয়, দেখুৱাইছে যে আপুনি বাইকৰ অনুসাৰে জীৱন যাপন কৰিছে নে কৰা নাই। প্ৰতিটো খোজ কেনেকৈ উঠোৱা, বিশ্বৰ বাইকৰ দ্বাৰা, পৰ্দি থকা, ওচৰত থকা জনক পৰ্দি থকা, পৰ্দি থকা, আপুনি শুনিছে। তুমি নিন্দকক অনুযোগ নকৰিবা, কৰিলে সি তোমাক ঘীণ কৰিব, জ্ঞানবানকে অনুযোগ কৰা, তাতে সি তোমাক প্ৰেম কৰিব। ঠিক আছে, যিদৰে আপুনি কাৰোবাক ক'লে যে মই তোমাক মাৰি দিম, এজন অকৰাৰ লগ পালোঁ তেওঁক দূৰ ৰাখিবৰ বাবে, সেইবাবে আপুনি কেতিয়াবা ভাবিব পাৰে লাগে যে পাষ্টৰে কিয় কেতিয়াবা খং কৰে। অকৰাবিলাকক বিচাৰি আছে, যিসকলে পাষ্টৰৰ ঘৰ সংনি পলাব বিচাৰে, মই কওঁ এনেবোৰবিলাকক লগ পাই গ'লোঁ, এইবিলাকৰ দূৰত থাকিব, খালে লৈয়ে আপুনি বুজি পাইছে নহয় জানো। তাৰপাছত জ্ঞানবানক উপদেশ দিয়া, তাতে তেওঁ আৰু জ্ঞানী হ'ব। দামিক শিক্ষা দিয়া, তাতে তেওঁ বিদ্যাত বুদ্ধি বৃদ্ধি পাব। এইটো সেই বাক্য হয় যিটো মই প্ৰথমে হ'ব পাৰে দেখা নাছিলোঁ। বাইবেলে কৈছে যাৰ আছে তেওঁক দিয়া হ'ব, যাৰ ওচৰত নাই তেওঁৰ পৰা লোৱা হৈ যাব। প্ৰকৃততে এই বাক্যৰ কথা কৈ আছে বুদ্ধিৰ কথা। বাইবেলে কৈছে নহয় যাৰ আছে তেওঁক দিয়া হ'ব, যাৰ নাই তেওঁৰ পৰা যি আছে তাকো লৈ লোৱা হ'ব। এইটো সেই কথা চলি আছে বুদ্ধি, যে জ্ঞানবানৰ জ্ঞান বাঢ়ি গৈ থাকিব আৰু নিৰ্ভৰবিলাকক যি অলপ বাকী আছে তাকো লৈ লোৱা হ'ব। সেয়ে বুদ্ধিমান হওক, বুদ্ধিমান হোৱাৰ কোনো বিকল্প নাই, প্ৰভুৰ প্ৰশংসা হওক, ওচৰত থকাজনক হওক, বুদ্ধি হোৱাৰ কোনো বিকল্প নাই, হওক যে বুদ্ধি হোৱাৰ কোনো বিকল্প নাই। কোনোবাই আপোনাক কৈছে যে হয় ভাই আমি বুদ্ধিমান নহয়, কওক যে হে ভাই তুমি শিলগুটি বান্ধি লোৱা আৰু দৌৰ মাৰা, একো বাচি থকা নাই, আপোনাৰ বুদ্ধিয়ে নাই। সেয়ে বুদ্ধিটো ল'ব লাগিব, প্ৰভুৰ প্ৰশংসা হওক। তাৰপাছত এইটো বৃহৎ বৃহৎ, যিসকলে ভয় ৰখাই প্ৰজ্ঞাৰ আৰম্ভ, প্ৰভুৰ প্ৰশংসা হওক, এইটো বাক্য যি মই এতিয়া আপোনালোকৰ আগত পঢ়িছিলোঁ। আৰু বেদৰক জনাটোৱে হৈছে বুদ্ধি, বুজনি। তাত লিখা আছে যিহলে ভয় ৰখাই প্ৰজ্ঞাৰ আৰম্ভ, কিয়নো আপুনি বুদ্ধি আৰম্ভণি কৰিব লাগিব। সৰ্বপ্ৰথমে কাক ভয় কৰিব আৰম্ভ কৰি দিয়ে, ঈশ্বৰক। আৰু মই আপোনালোকক কৈছিলোঁ যে ঈশ্বৰক ভয় কৰাৰ অৰ্থটো কি হয়, যিটো তেওঁ কয় সেইটো কৰক। যদি প্ৰভুৱে মোক কয় এইটো কৰিব নালাগে তেন্তে মই নকৰিম। তুমি কেতিয়াও ঘড়ী পিন্ধি প্ৰচাৰ নকৰিব, এতিয়া আপোনালোকে মোক কেতিয়াও ঘড়ী পিন্ধা নেদেখিব। এদিন মই চেন পিন্ধি প্ৰচাৰ কৰি আছিলোঁ আৰু মোৰ চেন পচন্দ নাই বুলি ক'লে। এতিয়া মই সেইটো কোৱা নাছিলোঁ যে কিবা এটা ভুল আছিলে, মোৰ বাবে সেইটো নিৰ্দেশ আছিলে, মোৰ সৈতে এইটো হৈছিল, মোৰ সৈতে প্ৰভুৰ প্ৰশংসা হওক। যিসকলৈ ভয় ৰখাই জ্ঞানৰ আৰম্ভ আৰু পবিত্ৰজনক জনাই সুবিবেচনা,
আৰু যেতিয়া আপুনি ঈশ্বৰক জানে তেতিয়া আপুনি বুদ্ধিমান হৈ যায়। তাত লিখা আছে, লিখা নাইনে? তাত লিখা আছে নে নাই? এম্প্লিফায়াৰ ক্লাছিকৰ পৰা আমি একোবাৰ পঢ়োঁ, তাৰপিছত বেচিক বাইবেল ইংলিছত, তাৰপিছত আমি তাৰ কিছুমান আৰু বস্তু আমি চাওঁ। তাত বহুত প্ৰিয় বস্তু আছে, এম পি চি আৰু সুন্দৰ ঈশ্বৰৰ আদৰযুক্ত আৰাধনাৰে পৰিপূৰ্ণ হোৱাৰ ভয়ত বুদ্ধিৰ আৰম্ভণি হয়। সকলোতকৈ ভাল আৰু বাছনি কৰা ভাল হয় প্ৰভুৰ প্ৰশংসা হওক। আৰু পবিত্ৰৰ জ্ঞান অৰ্থজ্ঞানী আৰু কি হয় সুবিবেচনা। যেতিয়ালৈকে আপুনি ঈশ্বৰক নাজানে তেতিয়ালৈকে আপুনি বুদ্ধিমান হ'ব নোৱাৰে। তাৰ অৰ্থ এইটোৱেই, যেতিয়া আপুনি ঈশ্বৰক জানিবৰ কাৰণে আৰম্ভ কৰে তেতিয়া বুদ্ধিমান হৈ যাব আৰু বুদ্ধিমান হ'বলৈ আৰম্ভ হৈ যাব। বুদ্ধিমান মোৰ দ্বাৰা ভুল হোৱাটো অসম্ভৱ। মই সদায় কওঁ যে ৰাতিপুৱা মই মনো বনাই ল'লোঁ যে ভুল কৰিম বুলি, গধূলিলৈকে নহ'ব, কিয়নো মই ঈশ্বৰক বুজিছোঁ। মই এইবাবে কোৱা নাই যে মই নিজকে বৃদ্ধি কৰিছোঁ, মই আপোনাক কৈছোঁ যে এইটো জীৱন সম্ভৱ আছে, ভুলৰ অৱহেনে জীৱনৰ সম্ভৱ আছে। কিন্তু তাৰ বাবে কি লাগিব? ঈশ্বৰৰ জ্ঞান। অ, ঈশ্বৰক জনালে কিমান ডাঙৰ আশীৰ্বাদ! অ, লোকবিলাকে বুজি পালে কিমান ভাল আছিল! বেবেদ প্ৰভুক হয় বুদ্ধিৰ আৰম্ভ। দেখিলে আপুনি ঈশ্বৰক জনাক পবিত্ৰ তেওঁক কি দিয়ে, বুদ্ধিমান বিবেক দিয়ে। তেন্তে যেতিয়া আপুনি আপোনাৰ বাইবেল পঢ়ি নপঢ়ে তেতিয়া আপুনি চাই লওক আপুনি আপোনাৰ সৈতে কি কৰি আছে। আপোনাক লাগিছে 12 ঘণ্টা কাম কৰি বুদ্ধিমান হৈ গৈছে, নহয়, সেইদৰে হোৱা নাই। কিন্তু যিদিনাখন আপুনি 12 ঘণ্টা বাইবেল পঢ়িবৰ কাৰণে আৰম্ভ কৰি দিব, 4 ঘণ্টা বাইবেল আপোনাৰ কাৰণে সকলোবিলাক হৈ যাব। এইটো নহয় যে বন্ধুবিলাকৰ সৈতে সময় ব্যতীত কৰা, চলচ্চিত্ৰ চোৱা, মন্দিৰবিলাকৰ সৈতে তেওঁলোকৰ বিয়াবোৰত নচা। যেতিয়া এইবিলাক আপোনাৰ কাৰণে আৱশ্যকীয় হ'ব তেতিয়া আপুনি বুদ্ধিমান নহ'ব। যেতিয়া আপুনি গম পাওঁ যে বুদ্ধি ক'ৰ পৰা আহে, তাত লিখা আছে ঈশ্বৰৰ জ্ঞানে কি দিয়ে, বুদ্ধি বিবেক দিয়ে ঈশ্বৰৰ জ্ঞান। এনে হয় নেকি জেন্স? প্ৰভুৰ প্ৰশংসা হওক। বহুতো লোকবিলাকে কয় সেইটো চলচ্চিত্ৰ আহিছিল নহয়, ভিকি ডনাৰ আছিল, নহয়, বুদ্ধিমান ব্যক্তি, ঈশ্বৰৰ দ্বাৰা বুদ্ধিমান ব্যক্তি উৎপন্ন হয়। সেইটোৱে আপুনি চোৱা নাই নেকি টিচাৰৰ ল'ৰা ছোৱালীবিলাক কি হয়, কিমান নিৰ্বোধ! হাঁহি লওক, ভাল জোকচ আছিলে, আপোনালোকে কেতিয়াবা দেখা নাইনে? দেখিছেনে, সকলোতকৈ নিৰ্বোধ শিশু কাৰ থাকে? টিচাৰবিলাকৰ। মই ক'লোঁ তেওঁলোকৰ জেন্স ক'ত গ'ল? আমি চালোঁ চামুৱেল, তেওঁৰ ল'ৰাবিলাক উল্টা পুল্টা কৰিছিল, তেওঁ দেখা নাছিল। এইটো চামুৱেলৰ জেন্স ক'ত গ'ল? দায়ুদৰ পুতে আবছালম ভুল কৰা নাছিল নেকি? দায়ুদৰ জেন্স ক'ত গৈছিল? হে, বাইবেলে কৈছে বুদ্ধি ক'ৰ পৰা, হে বাইবেলৰ পৰা, প্ৰভু প্ৰশংসা হওক। তেন্তে আপুনি আপোনাৰ শিশু কি বনাই দিলে ইঞ্জিনিয়াৰ, আৰু আপুনি বাইবেল নপঢ়ালে, তেন্তে আপুনি কি কৰিলে, নিৰ্বোধ ইঞ্জিনিয়াৰ বনাই দিলে। নহয় ল'ৰা, তুমি পঢ়া, আমি বাইবেল পঢ়ি ল'ম, তুমি পঢ়া। ক'লে এইটো কি হয়, এইটো কি হয়, আপুনি এইটো কি কৰি দিলে? যদি আপোনাৰ শিশু বুদ্ধিমান হ'বলগীয়া আছে তেন্তে প্ৰথম দিনৰ পৰা কি কৰ, বাইবেল পঢ়ক। কিতাপৰ দ্বাৰাই তেওঁবিলাক বুদ্ধিমান নহ'ব, কিতাপে তেওঁবিলাকক লিখা পঢ়া শিকাব পাৰে, বুদ্ধি হ'ব পঢ়াই দিব নোৱাৰে। আছে নেকি? আপোনালোকে এনেদৰে কেনেকৈ চাইছে যেন মই আপোনালোকৰ পৰা লোড কৰি আছোঁ? জগতখনে লোড কৰি আছে, মইতো আপোনালোকক কৈ আছোঁ, আপোনালোকক লোড কৰা হৈছে, মইতো আপোনালোকক সত্য কৈ আছোঁ, প্ৰভুৰ প্ৰশংসা হওক। তাত লিখা আছে পঢ়ি ল'ব, বুদ্ধিৰ কোনো সীমা নাথাকিব। হালেলুয়া! আহক, যীশুয়া 11:2 যীহুৱাৰ আত্মা, বুদ্ধি আৰু সুবিবেচনাৰ আত্মা, যুক্তি আৰু পৰাক্ৰমৰ আত্মা, জ্ঞান আৰু যীহুৱাৰ ভয়ৰ আত্মা এওঁলোকৰ ওপৰত স্থিতি হ'ব। এইটো এটা আত্মা, আত্মা বহুতো ঈশ্বৰক ভয় নকৰে, বাস্তৱে তেওঁবিলাকে একো বস্তুকে ভয় নকৰে। আপুনি যদি তেওঁবিলাকৰ মাজত এজন হয় তেন্তে এইটো প্ৰাৰ্থনা কৰিবলৈ আৰম্ভ কৰি দিয়ক, ঠিক আছে, যে মোৰ ওচৰত যীহুৱাৰ আত্মা আছে, বুদ্ধি আৰু সুবিবেচনাৰ আত্মা আছে, যুক্তি আৰু পৰাক্ৰমৰ আত্মা আছে, জ্ঞান আৰু যীহুৱাৰ ভয়ৰ আত্মা আছে। ঠিক আছে, কওক, মোৰ ভিতৰত যীহুৱাৰ ভয়ৰ আত্মা আছে, শুনিছে আপুনি? সেয়ে মই কেতিয়াবা লোকবিলাকক তেওঁবিলাকৰ ভুলবিলাকক দেখুৱাওঁ, মই কওঁ যে ভয় লগা নাছিল নেকি, ভয় নালাগিলে নেকি? ঈশ্বৰক আপোনাৰ ভুল ক'লে, মই ক'লোঁ ভয় নালাগিলে, ভয় ক'ত গ'ল? ঈশ্বৰক, আপুনি এজন চেল লিডাৰ হয় আৰু 2 মাহ ধৰি উপহাৰ দিয়া নাই, আৰু যিজনে আপোনাক ফোন কৰিছে তাৰ পৰা আপুনি পলাই আছে। মই ক'লোঁ প্ৰভুৰ ভয় ক'ত গ'ল, প্ৰভুৰ ভয় ক'ত গ'ল, প্ৰভুৰ ভয় ক'ত আছে? বহুত কেনে লাগে যে তেওঁবিলাকে প্ৰভুক ভয় কৰে, যি মনত আহে সেইটোকে কৈ থাকে, যিটো মনলৈ আহে মিছা ক'ব পাৰে। যেতিয়া মই ৰাস্তাত চলোঁ তেতিয়া মই প্ৰভুক ভয় কৰি চলোঁ, মই ভয় কৰোঁ, কোনোবাই মোলৈ যুঁজ কৰিব আহে মই যুঁজ নকৰোঁ, কিয়নো
ঈশ্বরে কৈছে যুঁজ নকৰিবা প্ৰভুৰ ভয় প্ৰভুৰ প্ৰশংসা হওক প্ৰভুৰ ভয় আমাৰ ঘৰত বহিহে সকলো চলচ্চিত্ৰবিলাক নাচাওঁ কিয়নো ঈশ্বৰে কৈছে ভয়ংকৰ চলচ্চিত্ৰবিলাক চাব স্ক্ৰীণৰ পৰা ওলাই আহি চৈতান আপোনাৰ ঘৰত থাকিব মই নাচাওঁ যি হওক ভয় কৰোঁ ঈশ্বৰৰ ভয় মোৰ আছে প্ৰভুৰ প্ৰশংসা হওক বাইবেলৰ পৰা শিকক বাইবেলে কৈছে পাষ্টৰে কৈছে চাৰাই হাকাৰক কঠিনতা পেলাইছিল কৰিছিল নে নকৰা নাছিল সাগৰ পলাই জংগলত গুচি গৈছিল আৰু ঈশ্বৰে তেওঁক সুধিছিল তুমি ইয়াত কি কৰি আছা বোলে যে মোৰ গৰাকীয়ে মোক বহুত তাৰণা কৰি আছে ঈশ্বৰে কি ক'লে যে পলাই যোৱা বা গৰাকীৰ ওচৰলৈ ঘূৰি যোৱা গৰাকীৰ ওচৰলৈ আৰু কোনো বুদ্ধি আপোনাক লাগে পালকলৈ ঘূৰি যাব পাৰে আপুনি মোৰ পৰা পলাই যাব পাৰে ঈশ্বৰ আপোনাৰ জীৱনৰ পৰা ওলাই যাব ঈশ্বৰে আপোনাৰ জীৱনৰ পৰা বাহিৰ ওলাই যাব আপুনি যিয়ে কৰি লওক একো হ'বলগীয়া নাই যদিও বা মই দুষ্ট যিমানেই নহওক কিয় প্ৰভুৰ প্ৰশংসা হওক প্ৰভুৱে তথাপিও ক'ত পঠাই দিব মোৰ ওচৰলৈ পঠাই দিব কিয়নো প্ৰভু এনেকুৱাই গৈ বাইবেল পঢ়ক প্ৰভুৰ প্ৰশংসা হওক হাললুয়া হেল্ল' শুনিছে আপুনি ঈশ্বৰে আপোনাক প্ৰতিশোধ ল'বলৈ কোৱা নাই কওক যে মোৰ ভিতৰত হোৱাৰ ভয়ৰ আত্মা কাৰ্য কৰি আছে ঠিক আছে এইটো আপুনি কৰিব পাৰিব তাৰপিছত আহক আমি যাওঁ এঘাৰ পদত অঁ প্ৰভু এইটো সুন্দৰ দ্বাৰাই কোনে কাৰ দ্বাৰাই কথা বতৰা কৰি আছে এইটো কোনটা কোন হয় বুদ্ধি হেল্ল' আৰে আমাৰ বক্তা কোন আছিল বুদ্ধি আমি আৰম্ভৰে পৰা কোৱা নাছিলোঁনে তেওঁ ক'লে মোৰ দ্বাৰা কাৰ দ্বাৰা বুদ্ধিৰ দ্বাৰা ওচৰত থকা জনক কওক বুদ্ধিৰ দ্বাৰা কি হ'ব আয়ুস বৃদ্ধি হ'ব যেতিয়া আপুনি বুদ্ধিমান হৈ যাব তেতিয়া আপুনি সঠিক খাব সঠিক পান কৰিব বুদ্ধি আপোনাৰ বেয়াটো খাবলৈ নিদিব বুদ্ধি এক বল হয় ধ্যান ৰাখিব বুদ্ধি এক বল হয় এতিয়া আপুনি এটা ভুল খাবলৈ যাব তেন্তে বুদ্ধি ক'ব এইটো নহয় এইটো ভুল হয় আৰু যদি আপুনি বেছি নিশিকে তেন্তে বুদ্ধি আপোনাক কি কৰিব পেট বেয়া কৰি দিব মই জানো কিছুমান লোকবিলাকৰ পেট কিয় বেয়া হয় তাতে তেওঁবিলাকৰ বুদ্ধি আহি যাব যাতে পৰৱৰ্তীবাৰে তেওঁ এইবিলাক নাখায় যাতে তেওঁবিলাক বুদ্ধি আহি যায় আৰু পৰৱৰ্তীবাৰে তেওঁবিলাক এইটো নাখাওক প্ৰভুৰ প্ৰশংসা হওক কিয়নো মোৰ দ্বাৰাই তোমাৰ আয়ুসৰ দীঘল হ'ব প্ৰভুৰ প্ৰশংসা হওক কোৱাৰ দ্বাৰা বুদ্ধিৰ দ্বাৰা ওচৰত থকাজনক কওক বুদ্ধিৰ দ্বাৰা কোৱাৰ দ্বাৰা এইটো MP পঢ়িব পাৰোঁ আপুনি এইটো মোৰ ভয়ৰ দ্বাৰা নেদেখেনে যেতিয়া মই নিউট্ৰিশ্যনৰ কথা বিষয়ে শিকিবৰ কাৰণে আৰম্ভ কৰি দিছিলোঁ কিটো খাব লাগে আৰু কিটো খাব নালাগে আৰু কেতিয়া খাব লাগে আৰু কেতিয়া খাব নালাগে আৰু বোলে বহুতো তথ্য ভৰণ পোষণৰ আৰু সেই সকলোবিলাকৰ তথ্যৰ পৰা মই সন্তুষ্টি হোৱা নাছিলোঁ মই নিজে এইটো খাদ্যৰ লোক হওঁ আপুনি জানে নহয় মোৰো ভালদৰে জ্ঞান আছে আৰু মই সন্তুষ্ট হোৱা নাছিলোঁ আৰু মই ক'লোঁ ঈশ্বৰ এইটো ক'ৰ পৰা মই গম পাম ক'লে যোৱা পুৰণি নিয়মত পঢ়া আৰু মই তাত কৈছোঁ যে কি খাব লাগে আৰু কি খাব নালাগে আৰু তুমি গম পাই যাবা কিটো খাব লাগে এইটো ভাল আৰু মই মোৰ বুদ্ধিমানক পালোঁ ক'ত আছে সকলো বাইবেলত আছে তেন্তে মই গম পালোঁ যে লোকবিলাকে কিয় খায় গোটেই অধ্যয়ন কৰিলোঁ যুঁজৰ খোৱা বোৱাৰ পদ্ধতি কেনেকুৱা যিহেতু ইজৰাইলবিলাক বহুত এনেকুৱাই খায় সেইবিলাকৰ অধ্যয়ন কৰিলোঁ মই ক'লোঁ এইবিলাকৰ পুষ্টিক আহাৰ হয় বুদ্ধিৰ দ্বাৰা কাৰ দ্বাৰা বুদ্ধিৰ দ্বাৰা যেতিয়া আপোনাৰ বুদ্ধি যাব তেতিয়া আপুনি সকলোৰে সৈতে যুঁজ কৰি নাথাকিব বেছি চিঞৰিবতো মৰি যাব প্ৰভু প্ৰশংসা হওক খালে লৈয়া ফিলিপিয়া 4:8 কি লিখা আছে এইবাৰ এবাৰ হে ভাইবিলাক যি যি কথা সত্য আৰু যি যি কথা আদৰণীয় আৰু যি যি কথা উচিত আৰু যি যি কথা পবিত্ৰ আৰু যি যি কথা শুৱনি আৰু যি যি কথা মনোভাৱপূৰ্ণ অৰ্থাৎ যিয়ে সদগুণ আৰু প্ৰশংসাৰ কথা হয় তাত ধ্যান লগাওক এইটো বুদ্ধি যেতিয়া আপুনি এইবিলাকৰ অনুসাৰে জীৱন যাপন কৰিব তেতিয়া আপোনাৰ কেঞ্চাৰ হাই ব্লাড প্ৰেছাৰ হৃদয়ৰ ধপধপনি বা ঘাম একোৱেই নাহিব কিন্তু যেতিয়া আপুনি সকলো বুঢ়া কথাবিলাকক চাই থাকিব যদি সেইবিলাকক ৰাতিপুৱাৰ পৰা গধূলিলৈকে ধ্যান কৰিব তেতিয়া হাৰ্ট এটেক নিশ্চয় আহিব লিখা আছে হে ভাইবিলাক এইবাবে যি যি কথা হয়তো যি যি তেওঁ মোক মিছা ক'লে তেওঁ মোক মিছা ক'লে তাৰ ওপৰত ধ্যান কৰি দিবলৈ বন্ধ কৰি দিয়ক সত্য ক'লে তাৰ ওপৰত ধ্যান কৰক প্ৰভুৰ প্ৰশংসা হওক তাৰ ওপৰত ধ্যান কৰিব লাগিব সত্যৰ ওপৰত যি যি সত্য যি যি কথা আদৰণীয় যি যি কথা উচিত যি যি পবিত্ৰ আৰু যি যি শুৱনি আৰু যি যি কথা মনোভাৱ যিহেৰে সুখী হয় তাৰ ওপৰত ধ্যান কৰক অৰ্থাৎ যি সদগুণ আৰু প্ৰশংসাৰ কথা হয় তাৰ ওপৰত ধ্যান লগাওক প্ৰভুৰ প্ৰশংসা হওক
তারপর বারত এইটো সুন্দর কি লিখা আছে পড়ক এক দুই তিন আহ পড়ক তুমিয়ে পলাবা এইটো নকব যে বুদ্ধিমান আমি হম আর তার ফল তুমি ভোগ করিবা ইয়াত লিখা আছে যদি তুমি বুদ্ধিমান হওয়া তেনে বুদ্ধির ফল কোনে ভোগ করিব তুমি তারপর কি লিখা আছে দ্বন্দ্ব কেবল তুমি ভোগ করিবা আপনি সিদ্ধান্ত করব লাগিব বুদ্ধিমান হোক বা নিন্দক হোক হয় কি হবলৈ আছে আপুনি ওচৰত থকাজনক কিছুমানে কোৱা নাই কিছুমানে খং কৰি আছে মোক এনেকুৱা চাইছে কি কি হবলৈ আছে নিন্দক হবলগীয়া আছে মই বিয়াটো জক্স নকৰোঁ কোনোবাই মোক সুধিলে আপুনি বিয়াটো কিয় জক্স নকৰে কিয়নো বিয়া ঈশ্বৰে বনাইছে বাইবেলে যিটো বিয়া আছে আৰু বিয়াৰ ওপৰত যিটো জক্স হয় সেইটো কি হয় মই সেইবিলাকক নকওঁ বা পঢ়াও নাই বা নুশুনাওঁ যিজন লোকৰ বিয়া হৈছে পত্নী এনেকুৱা স্বামী এনেকুৱা মই নুশুনো মই নকওঁ ইমান বুদ্ধিমান সেইটো কি ঠাট্টা হয় নিন্দাৰ অৰ্থ কি হয় আপুনি ঈশ্বৰৰ বস্তুবিলাকৰ বিৰুদ্ধে কি কৰি আছে ধেমালি যিটো নে বস্তুক ঈশ্বৰে পবিত্ৰ বুলি কয় মই তাৰ বিৰুদ্ধে যোগ্য নকৰোঁ মই ঠাট্টা কৰিব হ'ব নোৱাৰোঁ দণ্ড মই ভুগিম সেইদৰে হৈ নাযাওঁ যি মিয়া বিবিৰ যোগচত ইয়াৰ যোগচত কৰক কৰক এদিন আপোনালোকে দণ্ড পাব প্ৰভু প্ৰশংসা হওক আৰু পিছত কয় যে আমাৰ সৈতে কি হৈ গ'ল কোনে কৈছিলে নিন্দা কৰিবৰ কাৰণে প্ৰভু প্ৰশংসা হওক খালে লৈ আপুনি শুনিছে তেন্তে বুদ্ধিমান হ'লে ফল কোন খাব পাষ্টৰ আইজা বুদ্ধিমান হ'লে ফল কোন খাব আপুনি বা মই তেন্তে হ'বলৈ নহয় জানো প্ৰভু প্ৰশংসা হওক তাৰপিছত ঠিক আছে এইটো আমি ইংৰাজীটো পঢ়ি লওঁ তাত কিছুমান ভাল কথা আছে যদি তুমি বুদ্ধিমান হোৱা তেন্তে তুমি ভাল বস্তুবিলাক পাবা ইংৰাজীত কিন্তু তোমাক যদি লাগে বুদ্ধিমান কথাবিলাক অসাৰ হয় যদি তুমি এনেকুৱা কৰা তেন্তে তোমাৰ সৈতে বেয়াহে হ'ব তেন্তে বহুতৰ সৈতে বেয়াবিলাক কিয় হয় কিয়নো বুদ্ধিমানৰ কথা এইবিলাকৰ নিৰ্ভূত লাগে তাত লিখা আছে বহুতৰ ওচৰত বেয়া হয় মোৰ সৈতে নহয় মোৰ সৈতে একো বেয়া নহয় প্ৰভু প্ৰশংসা হওক খালে লৈ মই কি মোৰ সৈতে কি তুমি বুদ্ধিমান হোৱা তেন্তে তুমি কি হ'বা ভাল বস্তুবিলাক পাবা ভাল বস্তুবিলাক সেই বস্তুবিলাক যদি তুমি বুদ্ধিমান হোৱা খালে লৈ প্ৰভু প্ৰশংসা হওক হেৰত ইয়াত মহিলাবিলাকৰ বিষয়ে লিখা আছে অজ্ঞানে তেৰোতা সুন দন্দুৰী তাই নিৰ্বোধ একোকে নাজানে বুদ্ধিমান মহিলাবিলাক বুদ্ধিমান হোৱাৰ বহুত আৱশ্যক ঠিক আছে কিছুমান তিৰোতাবিলাকতো অজ্ঞানী কথা কৈয়ে থাকে তাকে নাজানে সেইবিলাক যিয়ে কওক তেওঁবিলাকে সেইটো মানি ল'ব মই একোৱে নাজানো কিজনে মোক ক'লে মই এইটো কথা কিয় জনা নাছিলোঁ অজ্ঞানী তিৰোতাই বকবকাই থাকে আপুনি সেইটো হৈ নাযাওক ঠিক আছে প্ৰভুৰ প্ৰশংসা হওক প্ৰতিটো কথাতে বকবকাই থাকে তো নিৰ্বোধ একো কি নাজানে বুদ্ধিমান লোক মনে মনে থাকে বুদ্ধিমান যি বুদ্ধবিলাকে বেছি কয় প্ৰভু প্ৰশংসা হওক AMP আহক AMPC আপুনি দেখা নাই নেকি এই নিৰ্বোধ তিৰোতাবোৰে কিমান কথা বেছি কৈ আছে নিৰ্বোধ আৰু একোকে নাজানে সকলো বেয়াৰ কাৰণে খোলা আছে তাই ইচ্ছাপূৰ্ব আৰু সাৱধান পূৰ্ব সকলো কথাবিলাক নাজানে সেইটো অত্যন্ত মহত্ব হয় তাত লিখা আছে আপোনালোকে ইচ্ছাপূৰ্বক সেইদৰে হয় নাযাব বাইবেল নপঢ়িব য'ত নেকি আপোনাৰ মহিলাবিলাক অসাৱধান পূৰ্বক আপুনি বাইবেল যদি পঢ়া নাই আপোনাৰ বাবে স্বামীয়ে ঈশ্বৰ কোনটো বাইবেলক পৰা হয় যে স্বামীয়ে ঈশ্বৰ স্বামীক সন্মান কৰাটো আৱশ্যক কিন্তু ঈশ্বৰ বনোৱাটো ভুল মই ক'ব পাৰোঁ মোৰ একো পাৰ্থক্য নহয় ইয়াত কিবা নিয়ম আছে নেকি আপোনাক বেয়া লাগিব পাৰে কিন্তু কোনোবাইতো সত্যটো ক'ব লাগিব কিয়নো আমাৰ সমাজত ইমানেই বস্তুবিলাক গভীৰতাত আছে যে কোনোবাই লেতেৰাৰ পৰা তেওঁক হাত ওলাই আনিব লাগিব প্ৰভু প্ৰশংসা খালে লোয়া এইটো ছোৱালীবিলাক যিটো নেকি 17 বছৰ বয়সত যি কোনোবাই তেওঁবিলাকক ফচাব পাৰে ছোৱালীবিলাকে ভুল কৰে হ'ব পাৰে তেওঁবিলাকে প্ৰাৰ্থনা কৰা নাছিল বাইবেল পঢ়া নাছিল তাৰপিছত আপোনালোকে পাই যাব আইএছবিত যদি আপুনি এগৰাকী তিৰোতা হয় আৰু আপুনি অনুশাসিত নহয় ঈশ্বৰে আপোনাক আশীৰ্বাদ কৰক প্ৰভু প্ৰশংসা হওক কিয়নো আজিকালি ফেশ্বন আছে আমাৰ শিশুবিলাকৰ দ্বাৰা আমি একো নকৰাওঁ তেওঁবিলাকে যেতিয়াই শুৱে যেতিয়াই উঠে ভাই ভাই নিশ্চয় তেওঁবিলাকে ক'ব এদিনাখন তেওঁবিলাক আপোনাৰ কল্যাণ হওক চিন্তা নকৰা ল'ৰা ফুল বাজি আছে নহয় তোমাৰ কাণত এদিন বাজিব আমাৰ ইয়াৰ পৰা ছোৱালীবিলাকক কাম কৰা নহয় কাম কৰাৰ পৰা ল'ৰা আৰু ছোৱালীৰ মাজত কি পাৰ্থক্য আছে এতিয়া মই ল'ৰা হওঁ মই সকলো কাম খানা বনাওঁ সকলোবিলাক জানো প্ৰভুৰ প্ৰশংসা হওক ঘৰত অনুশাসন নাই আজিকালি অনুশাসন কোটাত উঠাই দিছে
এইবিলাক কথাত একো অৰ্থ নাই। প্ৰভু প্ৰশংসা হওক হওক যে মই বুদ্ধিমান হওঁ, বুদ্ধি হয় কওক মই বুদ্ধিমান, মই বুদ্ধিমান। যদি আপোনাক কোনোবাই ক্ৰোধ কৰি আছে তেতিয়া আপুনি বুদ্ধিমান হয়, ঠিক আছে, হয়নে নহয়? বুদ্ধিমান কি কৰে? আপুনি বুদ্ধিমান হৈ যায়, প্ৰভু প্ৰশংসা হওক। কাৰোবাকতো ক'ব লাগিব, নহয় জানো? কাৰোবাকতো ক'ব লাগিব, সেইটো কৰিব লাগিব। যোজাটো নাই মই ইয়াত বুদ্ধি দিছোঁ। তাৰপাছত তেওঁ নিজৰ ঘৰৰ দুৱাৰ মুখত বা নগৰৰ ওখ ওখ ঠাইত আসন পাতি বহি এইদৰে কয়, তাৰপাছত যি নিৰ্বোধ সি এই ঠাইলৈ আহক। এইবিলাকে নিজৰ ঘৰ পথত চিধাকৈ গুচি যায়, এইবিলাকক এইদৰে কৈ মাতে, তাৰপাছত যি নিৰ্বোধ সি এই ঠাইলৈ আহক। নিৰ্বোধ তেওঁবিলাকে এইটো কৈছে, তাৰপাছত চুৰ কৰা পানী মিঠা আৰু গোপতে খোৱা আহাৰ অতি সুচাৰ। তাই কৈছে, মই ক'লোঁ, প্ৰভু আপুনি মহ সুন্দৰ, প্ৰভু মোৰ চকু কিবা এটাৰ কাৰণে মুকলি কৰক। নিৰ্বোধ দেৱতাগৰাকীয়ে কি কয়? চুৰি কৰা পানী মিঠা আৰু গোপতে খোৱা আহাৰ অতি সুস্বাদু। আজিকালিৰ ইয়ংষ্টাৰৰ সমস্যাৰ প্ৰতি সমাধান কি হয়? প্ৰেম, প্ৰেম কৰা আৰু তেওঁবিলাকক সমস্যা প্ৰেম কৰা, প্ৰেম কৰা। এইটো কি হয়? এইটো কি প্ৰতিটো সমস্যাৰ সমাধান? তেওঁবিলাকক প্ৰেম, এইটোৱে চাই পায় প্ৰকৃততে আছে। অঁ আপুনি পাগল হৈছে নেকি? অঁ দেউতা পাগল হৈ গৈছে নেকি? অলপ তেওঁ পগলা হৈছে সম্ভৱ, উল্টা পুল্টা কাম কৰিবলৈ লাগিছে। অঁ দাদা পগলা হৈ গৈছে। এই নিজৰ মন আপোনালোকে ভালদৰে ব্যৱহাৰ কৰক, প্ৰভু প্ৰশংসা হয়। যদি আপুনি বুজি পোৱা নাই তেন্তে আহক আমি পঢ়োঁ, তাৰ পৰা আমি পঢ়োঁ, MPC পৰা পঢ়োঁ, যি পাই যাম। ষোল্ল, তাৰপাছত চুৰ কৰা পানী উশাবিলাস আনন্দ ভাল, কিয়নো ইহঁতক তাক মানা কৰা হৈছে, শুনিছে আপুনি? কিছুমান লোকবিলাক আছে যেনেকৈ লুকাই তেওঁবিলাকে কাম কৰি ভাল পায়, তেওঁক ভাল লাগে, লুকাই গোপতে কাহৰ্য কৰে, তাতে ভাল পায়, কয় নহয় তাত বহুত ভাল আছে। কি ভাল আছে? তাক আমি বাৰ্তাৰ পৰা পঢ়ি লওঁ, কিয়নো আপোনালোকৰ মনত আছে, তোমালোকৰ জীৱনৰ বিষয়ে ভ্ৰম আছে নেকি? তোমালোকে নাজানে নেকি যে কি লিখা আছে? তাৰপাছত এইটো যি কৈ আছে, তোমাক ভাল বস্তুবিলাক ক'ব আৰু তুমি কি পাবা? ভাল জীৱন পাবা, প্ৰভুৰ প্ৰশংসা হওক। কি পাবা? ভাল জীৱন পাব। কিন্তু কোনে ক'ব? এইটো বুদ্ধি, প্ৰভুৰ প্ৰশংসা হওক, হালেলুয়া। ওচৰত থকাজনক কওঁ, মই বুদ্ধিমান, মই বুদ্ধিমান। তাৰ এটা শেষ বাক্য আমি পঢ়ি লওঁ, আহক ষোল্লৰ পৰা পঢ়োঁ পঢ়িয়াকৈ। যি নিৰ্বোধ সি এই ঠাইলৈ আহক আৰু জ্ঞান শূন্য ক'লে তাই কয়, চুৰ কৰা পানী মিঠা আৰু গোপতে খোৱা আহাৰ অতি সুস্বাদ, হয়নে নহয়? কিন্তু লাগে, তাই সেইটো নাজানে যে তাই মৰি আছে আৰু তাই নিমন্ত্ৰিত লোকবিলাকৰ যে চিউলৰ গভীৰ ঠাইত আছে তাক সেই লোকে নাজানে। প্ৰশংসা হওক, শুনিছে? সাৱধান হওক ইয়ংষ্টাৰ, আপোনালোকৰ জীৱনবিলাক ভালদৰে শ্ল' ক'লো নহয়। মোৰ গাড়ীৰো এজন মেকানিক আছে, কিমানত নাজানো, কিমানৰ চাৰিজন বয়ফ্ৰেণ্ড, চাৰিজন গাৰ্লফ্ৰেণ্ড, এনেকৈ সেইটো মই বুজি নোৱাৰোঁ। নিজৰ গাড়ীকো চবলৈ নিদিওঁ, দুইটা মেকানিক তেন্তে মই নাজানো শৰীৰক কেনেকৈ চবলৈ দিয়ে, সেইটো ল'ব নোৱাৰোঁ। মোৰ অনুসাৰে সেইটো কি হয়? নিৰ্বোধ, প্ৰভুৰ প্ৰশংসা হওক, হালেলুয়া। এইবিলাকে এইটো নাজানে যে এইবিলাকে ক'ত পৰি আছে, মৃতবিলাকৰ মাজত পৰি আছে, মৃতবিলাকৰ মাজত। যেতিয়া আপুনি চাৰিজনৰ সৈতে ঘূৰি আছে তো বাইবেলৰ অনুসাৰে আপুনি কি হৈ গৈছে? মৃতবিলাকৰ মাজত আছে, এতিয়া আপুনি মৃতবিলাকৰ মাজত আছে, প্ৰভুৰ প্ৰশংসা হওক, হালেলুয়া। আৰু তাৰ নিমন্ত্ৰিত লোকবিলাকৰ যে চিউলৰ গভীৰ ঠাইত আছে, আপোনালোকৰ চাৰিটা সুযোগ আছে, তেতিয়া আপুনি ক'ত আছে? নৰকত, হাঁহি লওক, তাত লিখা আছে, সেইৰ বুলি নাভাবিব। মই কওঁ বাইবেলক চাওক, তোমাৰ ঘৰ তোমাক দেখুৱাই দিব, প্ৰভুৰ প্ৰশংসা কি লিখা আছে তাত গম পাই, নিজৰ হাতবিলাকক উঠাই লওক, অন্য ভাষাত প্ৰাৰ্থনা কৰক। লে সাথুলে এন্ত্র লহি তালা বাদে প্রভুর প্রশংসা হোক। রেক রেকে সান্থেলে ততোরে লরে সতেলে লিন্দ্রা গা জালো সুতোলো অন্ত্রেলে তাতেলে লরি সতালা বাদে লিত্রা গা সাথোলে এন্ত্র লহি তালা বাদা অন্য ভাষাত কো নুরি সাথেলে বন্ত্রলে ততিরা ওচৰত থকাজনক হাই ফাই দি কওক, মই বুদ্ধিমান, মই বুদ্ধিমান, আপুনি বুদ্ধিমান, আপুনি বুদ্ধিমান, মই বুদ্ধিমান। যদি বুদ্ধিমানৰ চাৰ্জ হয় প্ৰভুৰ প্ৰশংসা হওক, ঠিক আছে, তাত নিৰ্বোধৰ কাৰ্য নকৰিব, কেনেকৈ থাকিব বুদ্ধিৰে? আৰু বুদ্ধি ক'ৰ পৰা আহে? বাইবেলৰ পঢ়াৰ দ্বাৰা, সহজ।
আপুনি হাৱা যাবৰ কাৰণে আৱশ্যক নাই, আপোনাক ইমান 50-1.5 লাখ টকা 1.5 কোটি টকা খৰচ কৰিবলৈ আৱশ্যক নাই। 200 টকীয়া বাইবেল পঢ়িলোঁ, ভাই আজি বুদ্ধিমান হৈ যাওক, নতুন হোৱাৰ হৈ যাব, প্ৰভুৰ প্ৰশংসা হৈ যাব, নতুন হোৱাৰ আপুনি নতুন প্ৰধানমন্ত্ৰী হ'ব পাৰে, বাইবেল পঢ়ি আপুনি নতুন আৰোপতি হ'ব পাৰে, বাইবেল পঢ়ি আপুনি নতুন অপাৰেটিং ছফ্টৱেৰ হৈ যাব পাৰে, বাইবেল পঢ়ি যেন আপুনি ভাল বিল্ডাৰ হৈ যাব পাৰে, আপোনাৰ নিজৰ কাৰৰ কোম্পানী হ'ব পাৰে, বাইবেল পঢ়ি যদি আপুনি বাইবেলক গভীৰভাৱে ল'বৰ কাৰণে আৰম্ভ কৰি দিয়ে, প্ৰভুৰ প্ৰশংসা হওক। আপোনাৰ একো পাৰ্থক্য নহ'ব যে আপুনি ক'ত আছিল আৰু কিমানবাৰ এইটো ভুল কৰিছিল। এই বাইবেলক প্ৰেম কৰক আৰু এই বাইবেলক পঢ়ক আৰু শিকাওক আপোনাৰ জীৱন ক'ৰ পৰা ক'ত পাই যাব, প্ৰভুৰ প্ৰশংসা হওক। হালেলুয়া, হালেলুয়া। যদি আপুনি প্ৰথমবাৰ আহিছে তেন্তে আপোনাক আদৰণি জনাইছোঁ, বিচাৰিলে থিয় হ'ব পাৰে। যদি আপুনি প্ৰথমবাৰ আহিছে অনুগ্ৰহ কৰি থিয় হওক। বিশ্বাস আছে যে আপুনি বুদ্ধিমান হ'ব বিচাৰে আৰু কি হয় বুদ্ধি, তেন্তে মোৰ সৈতে এই প্ৰাৰ্থনা কৰক, নিজৰ চকু বন্ধ কৰক, চকু বন্ধ কৰক আৰু প্ৰাৰ্থনা মোৰ সৈতে কৰক, হৃদয়ত মানি লওক, মুখেৰে কওক যাতে যীশু খ্ৰীষ্ট যি বুদ্ধি ভঁৰাল হয় আপোনাৰ ওচৰত আহিব। যীশু খ্ৰীষ্টৰ পৰা বুদ্ধি আপুনি চকু বন্ধ কৰক আৰু কওক, প্ৰিয় পিতৃ ঈশ্বৰ, মই বিশ্বাস কৰোঁ যীশু খ্ৰীষ্ট জীৱিত ঈশ্বৰৰ পুত্ৰ, মই বিশ্বাস কৰোঁ যে ঈশ্বৰে তেওঁক বচাবৰ কাৰণে পঠালে, তেওঁ মৃত্যুবিলাকৰ পৰা তুলিলে, তাৰ বাবে জীৱিত আছে। তাৰে বাদ কৈছে মই নিজৰ মুখেৰে ঘোষণা কৰিছোঁ যে যীশু খ্ৰীষ্ট জীৱিত ঈশ্বৰৰ পুত্ৰ, মোৰ প্ৰভু, মোৰ স্বামী, আজিৰ পৰা মই নতুন জন্ম হৈছোঁ, আজিৰ পৰা মই ঈশ্বৰৰ সন্তান, আজিৰ পৰা মই বাচি গ'লো, আজিৰ পৰা মই বুদ্ধিমান হ'ম, ধন্যবাদ ঈশ্বৰ, যীশুৰ নাম আমেন। এইবিলাকৰ বাবে যোনটো আশা কৰি বজাব পাৰে, আপোনালোকৰ ঈশ্বৰৰ ৰাজ্যত আদৰণি জনাইছোঁ, আপোনালোকে বহা পৰি আপোনালোকৰ বাবে প্ৰাৰ্থনা কৰক, হাতবিলাকৰ কথা ধন্যবাদ দিয়ে ঈশ্বৰক, ঈশ্বৰ মই প্ৰাৰ্থনা কৰিছোঁ আপোনাৰ সন্তানবিলাকৰ বাবে যিবিলাকে ইয়াত য'তে চাই আছে, এইবিলাক আজি যীশু খ্ৰীষ্টক আপোনাৰ প্ৰভু হিচাপে গ্ৰহণ কৰিছে, প্ৰাৰ্থনা কৰিছে যীশু খ্ৰীষ্টৰ নাম তেওঁবিলাকৰ ওপৰত সদায় সৰ্বৰে থাকে, চৈতান তেওঁবিলাকৰ কোনো হস্তক্ষেপ কোনো নিয়ন্ত্ৰণ নাথাকে, যীশু খ্ৰীষ্টৰ নাম আপোনাৰ আত্মাৰ দ্বাৰা ধন্যবাদ দিছোঁ প্ৰভু, আৰু এই প্ৰাৰ্থনা যীশুৰ নামত আমি প্ৰভু প্ৰশংসা হৈ বহিব পাৰে, যিটো আকৌ এবাৰ হাঁচতে বজাব পাৰে। तो यह ऑफरिंग का समय प्रेज़ द लॉर्ड, और हम स्वागत करेंगे क्वायर का। थैंक यू। ओ यीशु, तेरे जैसे कोई और नहीं, तू ही है, तूने मुझे जीवन दिया, परिपूर्णता का जीवन। ये यीशु, तेरे जैसा कोई नहीं, ये तुझसे मैंने जिंदगी पाई, यीशु तेरे जैसा कोई नहीं, यीशु तुझसे मैंने जिंदगी पाई, तूने मुझे जीवन दिया और तू ही मुझसे करता है प्यार, सबसे जुदा तूने मुझे जीवन दिया और तू ही मुझसे करता है प्यार, सबसे जुदा। हालेलुया, जैसा कोई नहीं, यीशु तुझसे मैंने जिंदगी पाई, यीशु
यीशु तुझसे मैंने जिंदगी पाई तूने मुझे जीवन दिया और तू ही मुझे करता है प्यार सबसे जुदा तूने मुझे जीवन दिया और तू ही मुझसे करता है प्यार सबसे जुदा এইটো উপহাৰৰ সময় হয় প্ৰভু প্ৰশংসা হওক আমি ইবাৰক আদৰণি জনাওঁ ধন্যবাদ আমাৰ উপহাৰৰ বাবে প্ৰাৰ্থনা কৰি ধন্যবাদ দিছোঁ ঈশ্বৰ এই উপহাৰ দশমবাৰ আৰু পাৰ্টনাৰশ্বিপ দিয়াৰ সুযোগৰ বাবে এইবিলাক আপোনাৰ আত্মাৰ দ্বাৰা পবিত্ৰ প্ৰভু এইদৰে আমি বাইকৰ অনুসাৰে দিছোঁ বাইকৰ অনুসাৰে আমি বিধিভাৱ শস্য গ্ৰহণ কৰিছোঁ প্ৰভু কোনো ভাল বস্তুৰ অভাৱ নহ'ব এইবিলাকে জুখি মাখিও প্ৰচুৰতাৰে আমাক ইয়াত দিছে যীশুখ্ৰীষ্টৰ নামত আপোনাৰ সন্তানবিলাকৰ পইচাৰ ওপৰৰ পৰা চৈতানৰ হাত কাটিছোঁ যীশুখ্ৰীষ্টৰ নামত এইবিলাকৰ পইচা এইবিলাকৰ পাছে পাছে বিনা ৰখি আহি আছে যীশুখ্ৰীষ্টৰ নামত মই স্বৰ্গদূতবিলাকক পঠাইছোঁ এই তাৰ সলনি যিনোক উপহাৰ দিছোঁ তেওঁবিলাকৰ আশীৰ্বাদ তেওঁবিলাকৰ জীৱনত পূৰ্ণ কৰিবৰ বাবে যীশুখ্ৰীষ্টৰ নামত প্ৰভু আমি এই উপহাৰৰ ওপৰত আপোনাৰ আশীৰ্বাদ আহ্বান কৰিছোঁ বৃদ্ধি হ'বৰ বাবে আৰু পুনৰ ৰাজ্য বিস্তাৰৰ বাবে ধন্যবাদ দিছোঁ আৰু এই প্ৰাৰ্থনা যীশুখ্ৰীষ্টৰ নামত বিচাৰিছোঁ আমেন তেন্তে কিছুমান জাননী আছে ধ্যান দি শুনিব সৰ্বপ্ৰথমে যদি জাননী যদি আপুনি আমাৰ প্ৰাৰ্থনাৰ সৈতে জড়িত হোৱা নাই তেন্তে বুদ্ধিমানৰ কৰ্তা নহয় বুদ্ধিমান হৈ যাওক আমাৰ সৈতে প্ৰাৰ্থনা কৰক ঠিক আছে যিটো ইয়াৰ পৰা কোৱা হয় তাক কৰক তাক সেইটো পৰামৰ্শ বুলি মানি নল'ব তাক আপুনি গাঁঠি বান্ধি নিয়ম বনাই লওক প্ৰভু প্ৰশংসা হওক তাৰপাছত যদি আমাৰ চাৰ্চৰ এপছ নাই তেন্তে ডাউনলোড কৰি লওক এতিয়া ক্ৰাইষ্ট এম্বেচি ইণ্ডিয়া ফাৰ্ষ্ট ফ্লাইট আপুনি এতিয়া হোৱাটছএপত আছে তেন্তে কিং চাৰ্টলৈ যাওক এক আৰু আত্মা জয় কৰি December 2021 লৈকে আৰু দুঘণ্টা আপোনালোক আমাক দিয়ক আমি আপোনাৰ সৈতে কাৰ্য কৰিব পাৰোঁ আমাৰ 37টা অনলাইন চাৰ্চ আছে বেলেগ বেলেগ ভাষাত তাৰ আপোনালোকে ব্যৱহাৰ কৰক নক'ব যে এইটো চাৰ্চে বনাইছে চাৰ্চে ব্যৱহাৰ কৰিব আপুনি আৰু মই মিলি চাৰ্চ হৈ আমাৰ সময় বনাওঁতে গুচি যায় আপোনালোকে তাক ব্যৱহাৰ কৰক শুনিছে ফাউণ্ডেশ্যন স্কুল যদি আপুনি কৰা নাই তেন্তে চেল চিষ্টেম পাৰ্টনাৰ নহয় তেন্তে আজিয়ে হৈ যাওক সন্ধান কৰক যে চেল চিষ্টেম কি হয় যিমান লোকে নিজে নিজে বিচাৰিব আপুনি নিজকে নিজে তাত জড়িত কৰক এইটো হয় যাতে আপুনিও আমাৰ সৈতে বৃদ্ধি হ'ব ফাউণ্ডেশ্যন স্কুল যদি আপুনি কৰা নাই তেন্তে আকৌ কৰক আকৌ উঠি হ'ব পাৰে ঈশ্বৰৰ ধন্যবাদ দিম পিতৃ ঈশ্বৰৰ প্ৰেম যীশুখ্ৰীষ্টৰ অনুগ্ৰহ আৰু পবিত্ৰ আত্মাৰ সহভাগিতা আমাৰ সৈতে সদায় সৰ্বদাই থাক যীশুখ্ৰীষ্টৰ নামত আমেন নিশ্চয় মংগল আৰু দয়া সদায় মোৰ জীৱনত নিবাস কৰিব আৰু মই সদাকাল ঈশ্বৰৰ গৃহত নিবাস কৰিবলৈ পাওঁ যীশুখ্ৰীষ্টৰ নামত আমেন ধন্যবাদ ঈশ্বৰে আপোনালোকৰ সকলোৰে আশীৰ্বাদ কৰক Subscribe to our channel, hit the bell icon, like, comment, and share. Thank you and God bless you.